So hello and a very detailed summer, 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 detailed summer বস্তু কৰিছো যোনটো আপোনালোকৰ ADRE কাৰ্ড আপোনালোকৰ ADRE কাৰ্ড আপোনালোকৰ ADRE কাৰ্ড আপোনালোকৰ ADRE কাৰ্ড আপোনালোকৰ APSc upcoming APSc over 2024-25 so hekhini gotekhini bostu ami aji yat discuss korim so thank you for liking this channel bahut morom paisu apnalokor pa mission APSc junto hai initiative ami jobosor start korisilu ar tat almost 3.8 subscriber hoisile 3.8k subscriber that is 3800 subscriber hoi goisile kintu accidentally channel to mu delete hoi gol ibata test koribo jaote so আকৌ চেষ্টা কৰিছো আনিবলৈ কাৰণ নতুনকৈ বনাইছো সাবস্ক্ৰাইবাৰ হৈ গৈছো আশা কৰিছো যে আপোনালোকে যিমান পাৰে শেয়াৰ কৰিব ভিডিওছ বিলাক কৰিছো জনে মেইন আনসাৰ ৰাইটিং প্ৰগ্ৰামটো জয়েন কৰিছিলে আপোনালোকে ভিডিওছ খিনি চাইছিলে ডিসকাশন কৰিছিলো মই আনসাৰ ৰাইটিং কৰিছো আপোনালোকে তাৰ পৰা বহুত কোৱেশ্চন কমনো আহিছে মই নিজে যেটোকে পৰীক্ষা দিছো আৰু নিজে কোৱেশ্চনছ পৰা বনাইছো সো সেই কাৰণে মই তাৰ ভিত্তিত কৈ আছো সো অন দা বেसिस অফ দ্যাট I think it was helpful and beneficial for everyone and that এতিয়া মই যোনটো হয় ইনিশিয়েটিভটো কন্টিনিউ কৰিম সো জাস্ট মই প্ৰথমতে স্টাৰ্ট কৰাৰ আগতে ভিডিওটো কেইটামান বস্তু ইয়াত ডিসকাস কৰি লৈছো সো যেনেকৈ আপোনালোকে যদি ইয়াত চাই প্লেলিষ্টখন দিয়া আছে GS1 ৰ যোনখিনি GS1 ৰ ৰিলেটেড মই এতিয়া ৰেগুলাৰ ভিডিওছ বনাম ইয়াত আপলোড কৰিম বাকি অনলাইন সাৰ্ভিসেস ইয়াত পাব তাৰপিছত যদি আপোনালোকে চাই ADRE কাৰণে যদি আপোনালোকে পৰীক্ষা দিব এতিয়া যেটোকে ADRE আহি আছে সেপ্টেম্বৰত সেই কাৰণে মই যোনটো কোৰ্স এটা লঞ্চ কৰিম ADRE কাৰণে অলৰেডি I mean 1 আগষ্টৰ পৰা ষ্টাৰ্ট হ'ব যোনটো আপোনালোকৰ 15 টা আপোনালোকৰ মানে মডেলস দিব আপোনালোকে আনসাৰস দিব তাৰ ৰেসপন্স দিব তাৰ মাৰ্কস আপোনালোকে পাব তাৰ পিছত যোনখিনি তাৰ ডিটেইল ডিসকাশন হ'ব গোটেইখিনি বস্তু ভিডিওছ ইয়াত থাকিব তাৰপিছত এটো স্পোৰ্টছৰ আছে ৰিলেটেড তাৰপিছত এইখিনি আমাৰ বাকি যোনবিলাক অন্যান্য গভৰ্ণমেণ্ট আনসাৰ ৰাইটিং জনে কৰিছিলে সিহঁতৰ ডিসকাশনৰ সাম কেবিনেটৰ এটো ডিসিশনছ বিলাক আপুনি এখন প্লেলিষ্টত পাব বাকি GS3 ইয়াত GS2 ইয়াত আছে GS5 ইয়াত আৰু আমাৰ যোনটো APSc Cce 2024-25 ৰ নতুন কোৰ্স হ'ব তাৰ যোনবিলাক ডিটেইল এনালাইসিস আৰু ভিডিও কিবা কিবি এক্সট্ৰা মই দিম ইয়াত দিম বাকিটো লাইভ ক্লাसेছ হ'বই আৰু প্ৰাইভেট প্লেলিষ্ট থাকিব আপোনালোকৰ জনে জয়েন কৰি কোৰ্সটো আপোনালোকে চাও পাৰিব লাইভও চাও পাৰিব আপোনালোকে আৰু যদি আপোনালোকে ক্লাছটো মিছ কৰে তেতিয়া প্ৰাইভেট প্লেলিষ্টটো ইয়াত আহি চাও পাৰিব কাৰেন্ট এফেয়াৰ্স ৰিলেটেড কিবা কিবি ভিডিওছ মই ৰেগুলাৰ ম্যাগাজিনছ ব্লকৰ এনালাইসিস দি থাকো ইয়াত গভৰ্ণমেণ্ট APSc Cce 2023-24 কিবা যদি অন্যান্য ভিডিও থাকে ইয়াত আপোনালোকৰ এটো আসলে আপোনালোকৰ মেইন আনসাৰ ৰাইটিংৰ যোনটো প্ৰথম ইনিশিয়েটিভটো আসলে সো ইয়াত যদি চাই আমাৰ দুটা ইনিশিয়েটিভ একচুয়ালি মই ষ্টাৰ্ট কৰিছিলো মেইন আনসাৰ ৰাইটিংৰ এটো বেচ 2 কাৰণে আসলে আৰু এটো যদি চাই এটো আপোনালোকৰ বেচ 1 ৰ কাৰণে আসলে ওকে সো এইখিনি আসলে কথা বুজাবলৈ এতিয়া মই আপোনালোকৰ বস্তুখিনি দেখাও ডিটেইলছত ওকে So let's start with first ADRE মই কথাটো কৈ আছো ADRE কাৰণে আমি এটা নতুন কোৰ্স লঞ্চ কৰিছো which is known as AROHAN Test Series okay আৰু এই AROHAN Test Series টো আপোনালোকৰ ষ্টাৰ্ট হ'ব 1 তাৰিখৰ পৰা মানে এই 1 আগষ্টৰ পৰা ইয়াত চাওক মই ইয়াত আপোনাৰ টোটাল ব্লুপ্ৰিন্টটো বুজাই দিছো চাওক মেইন উদ্দেশ্যটো হল ভিডিওটো আমাৰ APSc মেইনছৰ কোৱেশ্চনছ খিনি ডিসকাস কৰিম কিন্তু তাৰ আগতে মই এইখিনি হেকাৰণ লৈছো বহুতে কৈ আছিলে হেকাৰণে খুদি থাকে বা কিবা কনফিউজন থাকিব পাৰে WhatsApp কৰিব পাৰে বহুতে বাট হলে মই লৈছো যাতে আপোনালোকে ইমিডিয়েটলি বুজি লওক যে বস্তুটো কেনেকুৱা হয় ব্লুপ্ৰিন্টটো কেনেকুৱা হয় আপোনালোকে যদি ইচ্ছা কৰে ইফ ইউ আৰ ইন্টাৰেস্টেড আপুনি জয়েন কৰিব পাৰে ইয়াত ওকে So first of all ইয়াত যদি চাই আমাৰ 1 তাৰিখে আপোনালোকৰ 1 আগষ্টৰ পৰা ষ্টাৰ্ট হ'ব কোৰ্সটো যেটা আমাৰ টেষ্ট 1 এইখিনি আপোনালোকৰ সেকশনাল টেষ্ট হয় ঠিক আছে ফুল লেংথ টেষ্ট পিছত আছে সো টেষ্ট 1 ত আপোনালোকৰ জেনাৰেল ইংলিশ থাকিব 4 তাৰিখে আপোনালোকৰ পৰীক্ষা হ'ব টেষ্ট 2 তাত আপোনাৰ GK থাকিব উইথ স্পেশাল এমফেসিস অন দা ষ্টেট অফ আসাম 7 তাৰিখে আপোনালোকৰ 7 আগষ্টত আপোনালোকৰ হ'ব টেষ্ট 3 সোশ্যাল ষ্টাডিজৰ যোনখিনি আপোনাক হিষ্ট্ৰি আৰ্ট এণ্ড কালচাৰ জিওগ্ৰাফি সোসাইটি হেখিনি উইথ স্পেশাল emphasis on the state of Assam এটো টেষ্ট 3 আহিব তাৰপিছত আকৌ দুদিন গ্যাপ পাব সকলো এক্সামৰ মাজত আপোনালোকে দুদিন গ্যাপ পাব পঢ়িবলৈ তাৰপিছত 10 তাৰিখে আপোনালোকৰ 10 আগষ্টত আপোনালোকৰ টেষ্ট 4 হ'ব যেটা আমাৰ সোশ্যাল ষ্টাডিজৰ যোনটো সেকেন্ড পাৰ্টটো আছে দ্যাট ইজ আপোনালোকৰ পলিটিক্যাল সায়েন্স ইন্টাৰনেশ্যনেল ৰিলেশন উইথ স্পেশাল এমফেসিস অন দা ষ্টেট অফ আসাম এইখিনি আমি চাম 13th আগষ্টত আপোনালোকৰ টেষ্ট 5 হ'ব তাত আপোনাৰ সোশ্যাল সায়েন্সে থাকিব থাৰ্ড পাৰ্টটো থাকিব যেনেকৈ আপোনাৰ ইকোনমি সায়েন্স এণ্ড টেক উইথ স্পেশাল এমফেসিস অন দা ষ্টেট অফ আসাম সো আপোনালোকৰ ফোৰ্থ পাৰ্টটো আপোনালোকৰ
সোশ্যাল সায়েন্সৰ মই 16 তাৰিখে ৰাখিছোঁ টেষ্ট 6 তাত হ'ব সো টেষ্ট 6 ত আপোনালোকৰ সোশ্যাল সায়েন্সৰ কোৱেশ্চনছ থাকিব ফ্ৰম বায়োডাইভাৰ্চিটি এণ্ড কনজাৰভেশ্যন from security disaster management with special emphasis on the state of Assam so এইখিনি আপোনালোকৰ 16 তাৰিখলৈকে আছে তাৰপিছত নেক্সট যদি চাই সেকশনাল টেষ্ট 19 তাৰিখে আছে আপোনালোকৰ 19 তাৰিখে আছে আপোনালোকৰ টেষ্ট 7 so 19th আগষ্ট যোনটো হ'ব টেষ্ট 7 তাত আপোনালোকৰ ৰিডিং কম্প্ৰিহেনচন আৰু ইংলিছ ল্যাঙ্গুৱেজৰ ওপৰত থাকিব টেষ্ট তাৰপিছত আকৌ দুদিন গ্যাপ পাব তাৰপিছত 22 তাৰিখে হ'ব আপোনালোকৰ টেষ্ট 8 য'ত আপোনালোকৰ জেনাৰেল ম্যাথমেটিক্সৰ ওপৰত হ'ব পেপাৰ 25th আপোনালোকৰ 25 আগষ্টত আপোনালোকৰ হ'ব টেষ্ট 9 য'ত লজিক্যাল ৰিজনিংৰ ওপৰত হ'ব 28 আগষ্টত আপোনালোকৰ হ'ব টেষ্ট 10 য'ত আপোনালোকৰ মেণ্টেল এবিলিটিৰ ওপৰত হ'ব সো এইখিনিলৈকে যদি আপোনালোকে চাই আগষ্টৰ এইখিনি আপোনালোকৰ সেকশনাল টেষ্ট আছিলে ঠিক আছে যোনটো 1 আগষ্টৰ পৰা ষ্টাৰ্ট হৈছে আৰু শেষ হ'ব কেতিয়া 28 আগষ্টত বাকি যদি চাই ইয়াৰলৈকে 10টা পৰীক্ষা হৈ গ'ল আপোনালোকৰ আৰু বাকি 5টা মই কি কৰিছো ইয়াত ফুল লেংথ টেষ্ট কৰিছো ওকে সো ফুল লেংথ টেষ্ট যদি চাই FLT 1 that is টেষ্ট 11 আপোনালোকৰ 1 সেপ্টেম্বৰত হ'ব ঠিক আছে ইয়াত আপোনালোকৰ এই যিমানখিনি আমি পঢ়িছিলো সব একেলগত কম্বাইন্ড আহিব তেনেকুৱা আমাৰ ফুল লেংথ টেষ্ট 5টা হ'ব so full length test 2 3 4 5 এনেকুৱা হ'ব আপোনালোকৰ 2 3 4 আৰু 5 তাৰিখে okay so these are all full length tests এটা নেক্সট যদি আমি চাও মই কেইটামান ইয়াত বুজিবলৈ কাৰণে ক্লিয়াৰ কৰিবলৈ কাৰণে বস্তু দেখাইছো যেনেকে mode of examinations will be online মানে আপোনালোকক মই কোৱেশ্চনছ খিনি WhatsApp over দি মানে I will give you the questions over WhatsApp and there will be 15 test papers 15খন টেষ্ট পেপাৰ থাকিব আৰু গোটেইখিনি টেষ্ট পেপাৰছ আপোনালোকৰ ওৱান অন ওৱান মই WhatsApp যোনে জয়েন কৰে WhatsApp নম্বৰছ আছে মোৰ তাত সো সকলোৱে টেষ্টখিনি পাই যাব ঠিক আছে ডেট হিচাপে আৰু এটা কথা টেষ্ট পেপাৰছত আপোনালোকৰ 100টা কোৱেশ্চন থাকিব আৰু প্ৰত্যেক কোৱেশ্চন থাকিব আৰু ওয়েটেজ থাকিব আৰু এটা কথা মনত ৰাখিব কম্প্ৰিহেনচনৰ যোনটো আপোনাৰ পৰীক্ষা হ'ব হেতুত আপোনালোকৰ প্ৰতিসাই নৰমালি আপোনালোকৰ কিমান 100টা কোৱেশ্চন আহিব 1 মাৰ্কৰ কম্প্ৰিহেনচনত আপোনালোকৰ কি হ'ব 50টা কোৱেশ্চন আহিব আপোনালোকৰ কাৰণ কিয় এটা কোৱেশ্চনত 2 ওকে আপোনালোকৰ ওকে আৰু কিন্তু এটা কথা ইয়াত মনত ৰাখিব যে ইয়াত নেগেটিভ মাৰ্কিং আছে ক্লিয়াৰিট আমাৰ কি হৈছে নেগেটিভ মাৰ্কিং ইন্ট্ৰোডিউস কৰিছে এই কাৰণে মই লৈ আহিছো এটো ঠিক আছে আৰু নেগেটিভ মাৰ্কিং কেনেকৈ হ'ব 1/4 টা টোটাল মাৰ্কস হ'ব এটা কোৱেশ্চনত 1 আছে 1/4 যদি তাৰ নেগেটিভ মাৰ্কিং হয় তেতিয়া আপুনি ক'ব পাৰে যে 0.25 কি হ'ব 1 মাৰ্কৰ কোৱেশ্চনটোৰ কাৰণে যদি আপুনি ভুল কৰে তেতিয়া এটো নেগেটিভ মাৰ্কিং হ'ব আৰু যদি আপুনি চাই 2 মাৰ্কৰ কোৱেশ্চনৰ কাৰণে 1/4 যদি নেগেটিভ মাৰ্কিং আমি উলিয়াও that comes to 0.5 মানে 2 মাৰ্কৰ প্ৰশ্নৰ কাৰণে আপোনাৰ নেগেটিভ মাৰ্কিং কিমান হ'ব আধা হ'ব আৰু যদি 1 মাৰ্কৰ চাই নেক্সট যদি চাই আপোনালোকৰ এক্সামিনেচনৰ কাৰণে যোনটো টাইম মই ৰাখিছো এনেকুৱা এক্সামত হ'ব তেনেকুৱা আৰু 180 মিনিটছৰ কাৰণে আৰু আপোনালোকৰ যদি চাই কোৱেশ্চন পেপাৰছ খিনি মই সন্ধিয়া 6টা আগতে আপোনালোকক দি দিম কাৰণ 5:45 মানতে দি দিম 6টা বজাৰ পৰা কোৱেশ্চন পেপাৰখন কমপ্লিট কৰিব লাগিব ঠিক আছে আৰু কোৱেশ্চন পেপাৰ তাৰপিছত কি কৰিব কোৱেশ্চন পেপাৰখিনি কমপ্লিট কৰিবলৈ কাৰণে আপোনালোকে এখন পেজ লৈ ল'ব পেজত আপুনি 1ৰ আনসাৰ কি হয় A 2ৰ আনসাৰ ধৰক C এনেকুৱা আপুনি বনাই ল'ব তাৰপিছত আপোনালোকে তাত কিমান তাৰিখৰ হয় টেষ্ট নাম্বাৰটো দি দিব আপুনি দিব ডেট এণ্ড টেষ্ট ওকে টেষ্ট নাম্বাৰ টেষ্ট সাপোজ টেষ্ট সেকশনাল টেষ্ট 1 দি উঠাই পেলাই আপোনালোকে এখন পেজতে হৈ যাব এখন পেজতে হৈ যাব সো ইয়াৰে ফটো উঠাই আপোনালোকে মোক WhatsApp কৰি দিব WhatsApp 9:15 লৈকে ঠিক আছে হয় সো আশা কৰিছো আপোনালোকে 6টা বা 9টা ভিতৰত কমপ্লিট হৈ যাব আৰু আফটাৰ দ্যাট আপোনালোকে এক্স্যাক্টলি 9টা বজাৰ পিছত পৰীক্ষা বৰ্ডৰ ভিতৰত মোক আপোনালোকে গুটে যোনটো PDF বনাইছে হেতু পঠাব লাগিব মাৰ্কসটো কৈ দিম আপোনালোকক তাৰপিছত এক্সামিনেশন যেটা আপোনালোকৰ এটা পৰীক্ষা শেষ হ'ব মই কি কৰিম আপোনালোকক যেটা আপোনালোকে জনে পৰীক্ষা এপিয়াৰ কৰিলে হেনাখন হিয়তক মই গুটে কোৱেশ্চনছ খিনি আৰু তাৰ আনসাৰছ খিনি আপোনালোকক সেপাৰেটলি প্ৰভাইড কৰি দিম ঠিক আছে আৰু এটা কথা মনত ৰাখিব আপোনালোকে পুৰা নদিনাখন আপোনাৰ পিছনাখন দিব নোৱাৰিব পৰীক্ষাটো ওকে যোনদিনা পৰীক্ষা আছে সেইদিনাই same day আপোনালোকে next day কিন্তু PDF কিন্তু পাই যাব আপোনালোকে ডিটেইল পাই যাব আপোনালোকে ডিটেইল YouTube চেনেলৰ ADRE YouTube চেনেলৰ ADRE YouTube চেনেলৰ ADRE 2.0 payment details আৰু ইয়াত যদি চাই মোড অফ পেমেন্ট আপোনালোকে UPI থ্ৰুদি কৰিব পাৰে Google Pay Phone Pay WhatsApp Pay Amazon Pay এনিথিং আপোনালোকে UPI কোডটো এটো দিয়া আছে আৰু মোৰ এটো কন্টাক্ট নাম্বাৰ হয় যদি দৰকাৰ হয় মোক QR কোডটো সুধি লব পাৰে I will
পৰা ষ্টাৰ্ট এটা 1 তাৰিখৰ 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 পৰা ষ্টাৰ্ট হৈ যাব বাট ডিউ টু সাম ৰিজনছ মই মোৰ নিজৰ কৰিবলগীয়া হ'ল মোৰ নিজৰ APSC পৰীক্ষা আছিলে সেইকাৰণে অকমান বিজি আছিলোঁ মই ওকে ব্লুপ্ৰিণ্ট চাওঁ আমি ব্লুপ্ৰিণ্ট 2 যোনটো মই লৈ আহিছোঁ সেইটো আপোনালোকৰ হয় APSC ৰিলেটেড কোৰ্চেছখিনিৰ কাৰণে এটা চি APSC মই APSc Cce এটা কোৰ্চ ষ্টাৰ্ট কৰিছোঁ ফৰ দ্য year 2024-25 মানে যোনটো অহা বছৰ APSC হ'ব তাৰ কাৰণে আৰু এই গোটেই প্ৰগ্ৰামটো কেনেকুৱা হ'ব অনলাইন মোডত হ'ব ঠিক আছে সো ইয়াত আপোনালোকৰ প্ৰিলিমছ মেইনছ আৰু ইণ্টাৰভিউ মানে পাৰ্চনেলিটি টেষ্ট তিনিটা ষ্টেজৰ কাৰণে মই গাইডেন্স দিম ইয়াত ঠিক আছে এবাৰ চাগে আপোনালোকক মই কুৱেশ্যন পেপাৰ দেখাম তেতিয়া আপোনালোকে গম পাব যে আপোনালোকে যিমানটো পঢ়ে বা জানে বা বেলেগ কোচিং ইনষ্টিটিউটত পঢ়ে সেইবিলাকত আপোনালোকে যদি চাই ট্ৰেডিশ্যনেল ৱে অফ টিচিং যোনটো হয় টেষ্টবিলাক আজিকালি বাট কুৱেশ্যনছবিলাক আজিকালি এনেকুৱা অহা হৈছে যোনটো আপোনালোকৰ ইনটিউশ্যন বেছড বা অন স্পট ভাবি পেলাই আপোনালোকে কৰিব লাগিব চ' মই ৰিকমেণ্ড কৰোঁ যে যিমান পাৰে আপোনালোকে নিজে পঢ়ক আৰু মই যদি এই কোৰ্চটো ইয়াত সেইকাৰণে দিব বিচাৰিছোঁ কাৰণ মই নিজে এজন এছপাইৰেণ্ট হয় মই জানো কেনেকুৱা পেটাৰ্ণ চেঞ্জ হৈ আছে যদি চাই লাষ্ট 2-3 ইয়াৰ্ছত যোনখিনি পেটাৰ্ণ চেঞ্জ হৈছে ইটছ ভেৰি ডাইনামিক এজ ৱেল এজ কাৰেণ্ট এফেয়াৰ্ছ বেছটো আহিছে বহুত প্ৰশ্ন আৰু আপোনালোকে সেইকাৰণে বস্তুবিলাক যেতিয়া পঢ়ে নহয় মানে বহুত টিপিকেলি বস্তুটো অবজাৰ্ভ কৰি পেলাই পঢ়িব লাগিব বহুত টিপিকেল অবজাৰ্ভেণ্ট হ'ব লাগিব অন স্পট আপুনি কিবা এটা যদি কুৱেশ্যন আহে আপুনি লিখিব পাৰিব লাগিব তাৰ কাৰণে মই আপোনালোকক পিছত মেইনছ আনচাৰ ৰাইটিংটো দিমেই চ' সেই কুৱেশ্যনছবিলাক আৰু বহুতে ইনফেক্ট এবাৰ মেইনছ আনচাৰ ৰাইটিং কোৰ্চবিলাক মই জইন কৰিছোঁ দুটা বেচ ষ্টাৰ্ট কৰিছিলোঁ চ' বহুতে লিখিলে মোক আনচাৰ অলমষ্ট 50জনমান এছপাইৰেণ্ট আছিলে আমাৰ সকলোৱে দুটা পেজ মিলাই পেলাই গৈছোঁ চ' ইমানখিনি ষ্টুডেণ্টে লিখিছে আৰু আই এম ভেৰি চিয়'ৰ এবাৰ পৰীক্ষাও ভাল হৈছে কাৰণ মই যোনখিনি কাৰেণ্ট এফেয়াৰ্ছ বেছ কুৱেশ্যন দিছিলোঁ বহুত কুৱেশ্যনছ কমন পৰিছে তাৰ পৰা অ'কে মই সেয়া কৰা নাই ক্লেইম কৰা নাই নিজৰ বাট সঁচা কথাটো যোনটো হয় আপোনালোকে নিজে ভিডিঅ'জ দিয়া আছে প্লে'লিষ্টত আপোনালোকে এনালাইচিছ ভিডিঅ'জখিনি চাব পাৰে তাত বহুত কুৱেশ্যনছ কমন আহিছে যেনেকৈ আপোনালোকৰ ধৰক গভৰ্ণমেণ্ট স্কিমছবিলাকৰ ওপৰত মই দিছিলোঁ অষ্টদশ মুকুতা উন্নয়নীমালা যোনটো আছিলে নিযুত মইনা আঁচনি আৰু তাৰপিছত মুখ্যমন্ত্ৰী যোনটো আপোনালোকৰ মহিলা উদ্যমিতা অভিযান কিবা বহুত তেনেকুৱা আছিলে আপোনালোকৰ বহুত কুৱেশ্যন আহিছে আৰু অন্যান্যও আছে বহুত এনভাইৰমেণ্ট ৰিলেটেড কিবা মই কৈছিলোঁ ক্লাইমেট চেঞ্জৰ ওপৰত চ' বহুত কুৱেশ্যনছ মই দিছিলোঁ আপোনালোকে যদি মেটচ কৰি চাই বহুতখিনি সেইকাৰণে মই কৈছোঁ আপোনালোকে জইন কৰিব পাৰে ফাউণ্ডেশ্যন বেটচ হয়তো ষ্টাৰ্ট হ'ব আপোনালোকৰ 1 আগষ্ট মোক এই নাম্বাৰটোতে হোৱাটছএপ কৰিলে হ'ল 9395030635 বাকী যদি আপোনালোকক কিবা এই ব্লুপ্ৰিণ্টটো লাগে মই পঠাই দিম প্লাছ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে এই গোটেই যিমানখিনি মই ডিছকাছ কৰিম আজি PDF-ৰ পৰা আদি কৰি ব্লুপ্ৰিণ্ট মানে আমাৰ ADRE কোৰ্চটোৰ APSC কাৰণে চব ব্লুপ্ৰিণ্ট আপোনালোকে এই লিংকটোত ক্লিক কৰি গুগল ড্ৰাইভত গৈ ডাউনলোড কৰি ল'ব পাৰে 234S1 ঠিক আছে ছেপ্টেম্বৰ মাহত আপোনাৰ এতিয়া এটা কথা মই ইয়াতে ক'ব বিচাৰিছোঁ যে আমাৰ কোৰ্চটো কেনেকুৱা হ'ব চাওক আমাৰ মানডে সদায় আমি GS1 পঢ়িম ঠিক আছে তাৰপিছত টিউজডে আমাৰ GS2 পঢ়িম Wednesday আমি GS3 পঢ়িম we will go with GS4 go for GS5 and Saturday মই আপোনালোকক দুখন এছে লৈ আহিম এছেছ কিছুমান ডিছকাছ কৰিম লাইভ ডিছকাছ কৰিম আৰু যোনে লাইভ এটেণ্ড কৰিব নহয় সিহঁতে ভিডিঅ'জখিনি চাই ল'ব পাৰে কাৰণ সিহঁতৰ কাৰণে বেলেগকৈ মই ছেপাৰেট প্ৰাইভেট প্লে'লিষ্ট বনাই থ'ম চ' সেইকাৰণে আপোনালোকে যেতিয়া কোৰ্চটো জইন কৰিব মোক ইমেইল আইডিটো দি দিব যাতে মই আপোনালোকক মানে যেতিয়া প্ৰাইভেট লিংকবিলাক মই পঠাম আপোনালোকক ইউটিউবৰ প্ৰাইভেট লিষ্টখন চাবলৈ কাৰণে মোক ইমেইল আইডি দৰকাৰ হয় সেইকাৰণে আপোনালোকে ইমেইল আইডি ভিডিঅ'জখিনি আপোনালোকৰ শ্বেয়াৰ কৰি দিম আপোনালোকৰ তাত এখন জিমেইল বা য'তেই মেইল থাকে আপোনালোকৰ সেই মেইল ইনবক্সত আপোনালোকৰ যাব মেইলখন আপুনি ক্লিক কৰি ল'ব লিংক এটা পাব আৰু সেই লিংকটোতে আপোনালোকৰ সেই ৰেকৰ্ডেড ভিডিঅ'টো আপোনালোকে চাব পাৰিব অ'কে যদি আপুনি এনেই লাইভ ক্লাছবিলাক যদি চাই আমি গুগল মিটত ৰেডি কৰিম তাৰপিছত ছেপ্টেম্বৰ যদি চাই এইখিনি আমি টাৰ্গেট কৰি থৈছোঁ এইখিনি কমপ্লিট কৰিম পাৰিব অ'কে কেছে হৈ আপোনাৰ 8খন কেছে হৈ যাব তাৰপিছত নৱেম্বৰত এইখিনি আছে আপোনালোকৰ ডিচেম্বৰত এইখিনি আছে জানুৱাৰী অ'কে মই আপোনালোকৰ পৰীক্ষাৰ আগতে ভাবি আছোঁ গোটেই কোৰ্চ ভাবি আছোঁ এইখিনি আছে অ'কে আৰু মাৰ্চত অলপমান ধৰক 10 দিনমান আৰু লাগিব আৰু এই পাৰ্টটো মোক ইয়াত মই লাষ্টত চায়েন্স এণ্ড IR চায়েন্স এণ্ড টেক ৰাখি দিছোঁ এইবিলাক ক্লাষ্টাৰ ৰাখি দিছোঁ ডিজাষ্টাৰ মেনেজমেণ্ট কাৰণ প্ৰিলিমছত ইমান নুসুধে সেইকাৰণে কোৰ্চটো আমাৰ মাৰ্চৰ 31 তাৰিখলৈকে মানে 31 তাৰিখলৈকে প্ৰিলিমছৰ কাৰণে চলিব এটা প্ৰিলিমছ আপোনালোকে যদি চাই এই কোৰ্চটোত আপোনালোকে মেইনছৰ গাইডেন্স পাব চ' ছাপ'জ আপুনি যদি প্ৰিলিমছৰ কাৰণে ক্লিয়াৰ কৰি ল'লে প্ৰিলিমছৰ হ'ব চ' তাৰপিছত যদি কমপ্লিট দিছ কোৰ্চ ইন মাৰ্চ 2025 তাৰপিছত আমি ষ্টাৰ্ট যোনখিনি মেইনছ আনচাৰ ৰাইটিং হয় কৰিম তাৰপিছত আপোনালোকৰ মেইনছ আনচাৰ ৰাইটিঙৰ পিছত কি হ'ব আপোনালোকে ক্লিয়াৰ কৰাৰ পিছত ইণ্টাৰভিউ গাইডেন্সো মই ইয়াত কভাৰ কৰিম এই কোৰ্চ ঠিক আছে চ' ইয়াত যদি চাই মই অলপমান ডিটেইলছ ইয়াত দি দিছোঁ এইখিনি চাই লওক
কোৰ্স যোনটো হয় এটো ইন্টিগ্ৰেটেড হ'ব আপোনাকৰ প্ৰিলিমছ আৰু মেইনছৰ আৰু ইয়াত যদি চাই ইন্টিগ্ৰেটেড মানে মই ইন্টিগ্ৰেটেড বুলি কৈছো কাৰণ প্ৰিলিমছ মেইনছ আমি একেলগত পঢ়াম আৰু মাৰ্চ 2025 গোটেই কোৰ্সটো শেষ হৈ যায় তাৰপিছত আমি মানে প্ৰিলিমছ দিয়ে তাৰপিছত নেক্সট ৰেটিং আমি মেইনছ আনসাৰ ৰেটিং ষ্টাৰ্ট কৰি দিম ওকে সো এটা যদি চাই ইনিশিয়ালি আপোনালোকৰ 8 মান্থছ ডিউৰেশ্যনৰ কাৰণে হ'ব যোনটো 1 আগষ্টৰ পৰা 31 2025 সো 1 আগষ্ট 2024 পৰা ষ্টাৰ্ট হ'ব কোৰ্সটো আৰু 31 মাৰ্চ 2025 লৈকে যাব আৰু ইয়াত আপোনালোকৰ প্ৰিলিমছ মেইনছ সিলেবাস দুইটাই মই কভাৰ কৰি দিম তাৰপিছত আপোনালোকৰ মেইনছ আনসাৰ ৰেটিংও কভাৰ কৰি দিম তাৰপিছত আপোনালোকে যদি মেইনছও ক্লিয়াৰ কৰে তাৰপিছত স্পেশাল ইন্টাৰভিউ গাইডেন্সও দিয়া হ'ব টু দোজ এস্পাইৰেন্টস হু ক্লিয়াৰ দ্য মেইনছ এক্সাম ওকে টোটাল কোনেল ৰাখি থৈছো বহুতে নমিনেল ৰাখি থৈছো আপুনি যদি চাই বাকি কোচিং সেন্টাৰ বা বহুতখিনি এফৰ্ট টাইম দিবলগীয়া হয় ষ্টিল মই একদম মিনিমাল ৰাখি থৈছো 10000 rupees অনলি ওকে সো ওয়ান টাইম পেমেন্ট হ'ব আপুনি একেলগতে 10000 rupeesৰ ৰিপ্লাই আপুনি প্ৰগ্ৰামটো জয়েন কৰি ল'ব ক্লাছ টাইমিংছৰ কথা যদি চাওঁ মানডে আমি মই কৈছোৱে মানডে আমি GS1 পঢ়িম টিউজডে GS2 ওয়েডনেসডে GS3 থাৰ্সডে GS4 হয় সন্ধিয়া 7টা পৰা 7:45 লৈকে অৱশ্যে মিনিটছৰ অৱশ্যে ধুনীয়াকৈ ক্লাছ এটেন্ড কৰি তাৰপিছত যদি চাওঁ স্যাটাৰডে আমাৰ পেপাৰ 1 দ্যাট ইজ এসএ ডিসকাশন হ'ব দুখনকে মই এসএ লৈ সো তাৰপিছত যেতিয়া আপোনালোকে এসএ যেতিয়া আপোনালোকৰ প্ৰিলিমছ ক্লিয়াৰ হ'ব তাৰপিছত আমি আনসাৰ ৰেটিংত এসএও থাকিব সো হেতু সময়ত আপোনালোকে তেতিয়া ক্যাপিটালাইজ কৰিব পাৰিব এতিয়া শিকিলেও পাৰে ষ্ট্ৰাকচাৰ কেনেকৈ ইন্ট্ৰোডাকশন সো ষ্টেপ বাই ষ্টেপ লিখে সো ষ্টেপ বাই ষ্টেপ মই এসএ ব্লকৰ থ্ৰু দি আপোনালোকক বুজাই দিম নেক্সট যদি চাওঁ ইয়াত মই কেইটামান পইণ্টছ দিছো ইম্পৰ্টেন্ট পইণ্ট যদি চাই APSc Cce কাৰণে যদি চাই মোড অফ ক্লাसेस উইল বি ইন দা লাইভ অৰ ৰেকৰ্ডেড ফৰমেট মই যোনটো কৈছিলো আপোনালোকক যে লাইভও আপুনি চাব পাৰে আৰু যদি মিছ কৰে লাইভ ক্লাছটোতে ৰেকৰ্ডেড ফৰমেটো চাব পাৰে তাৰ কাৰণে আপোনাৰ যোনটো দিব লাগিব আপোনাৰ যোনটো ইমেইল লিংক হৈ আছে আপোনাৰ ইউটিউবৰ লগত মানে যোনটো ইউটিউব চাবলৈ কাৰণে আপোনালোকে যিকোনো ভিডিও চাবলৈ কাৰণে যোনটো মানে জিমেইল ইউজ কৰে ন সেই জিমেইল বা যিকোনো ইমেইল সেইটো ইউজ কৰে সেই ইমেইল আইডিটো মোক দি দিব তেতিয়া মই কি কৰিম প্লেলিষ্ট যোনখিনি প্ৰাইভেট প্লেলিষ্ট হয় তাত মই সেইখিনি এড কৰি থৈ দিম ভিডিও যেতিয়া মই কিবা এটা ভিডিও আপলোড কৰোঁ তেতিয়া মই সেইখিনি ইমেইল আইডি তাত দি দিলে আপোনালোকৰ ইমেইল আইডি দিলে কি হ'ব এটা ইমেইল গুচি যাব কৰিলে আপোনালোকে হেলত ক্লিক কৰিলে আপোনালোকে সেই ভিডিওটো ডাইৰেক্টলি প্লেলিষ্টখনৰ যোনটো প্ৰাইভেট প্লেলিষ্ট হয় যোনটো বাকিবিলাকে চাব নোৱাৰে কাৰণ কোৰ্সটো জয়েন নকৰে মোক সিহঁতৰ তাত ইমেইল আইডি নাথাকিব সো মই সেই প্ৰাইভেট প্লেলিষ্টখন চাব নোৱাৰিবা কিন্তু যোনে জয়েন কৰিছে কোৰ্সটো সিহঁতে ধুনীয়াকৈ লিংকটো পাই যাব সিহঁতে প্ৰাইভেট প্লেলিষ্টটো যোনটো লুকাই থাকে এনে সেইটো ওৱান অন ওৱান চাব পাৰিব ওৱান অন ওৱান ওকে আৰু যদি চাই বাকি ক্লাसेसখিনি ক'লো মই মানডে টু ফ্ৰাইডে হ'ব আৰু স্যাটাৰডে আমাৰ এটা স্পেশাল মেন্টৰিং সেশন হ'ব লগতে আমি এসএ পেপাৰছত ডিসকাস কৰিম আৰু টাইমিংটো যদি চাই স্যাটাৰডেও 7টা বজাৰ পৰা হ'ব এটা কথা ইয়াত হাৰ্ড কপিজ পঠোৱা নহ'ব কিন্তু মই যিমানখিনি ডিসকাশন ইয়াত কৰিম স্লাইডছ পিপিটি পাৱাৰ পইণ্ট যি হওক আৰু ৱৰ্ডৰ কিবা কিবি গোটেইখিনি আপোনালোকে ইউজ কৰক গোটেইখিনি আপোনালোকৰ সফট কপিজ আপোনালোকৰ পাৰ্সোনেল ইমেইল আইডি বা হোৱাটছএপ যেনেকৈ আপোনালোকে পঠাই দিয়া হ'ব যেনেকৈ আপোনালোকে বিচাৰে তেনেকৈ পঠাম হোৱাটছএপ ইজি হয় পঠাবলৈ যদি মেক্সিমাম হোৱাটছএপ প্ৰিফাৰ কৰে সেইকাৰণে হোৱাটছএপৰ থ্ৰু দি আপোনালোকক পঠাই দিম কাৰোবাক যদি স্পেচিয়েলি ইমেইল আইডি থ্ৰু দি লাগে মোক কৈ দিব মই ইমেইল আইডিটো পঠাই দিম আৰু যদি চাই মোড অফ পেমেন্ট একে আছে আপোনালোকৰ তেনেকৈ UPI আইডি আপোনাৰ দিয়া আছে যোনটো আপোনালোকৰ ইয়াত দি আছে সুদীপ্ত শইকীয়া 1998 ওকে SBI and give the payment 10000 rupees যোনটো হয় একেলগত দিব লাগিব so once you do it so I will register your name screenshot পঠাই দিব যাতে আপোনাৰ নামটো মই প্ৰপাৰলি মোৰ ডেটাবেছত ৰাখি থব পাওঁ তো এইখিনি আছিল আপোনালোকৰ এতিয়া মই যোনটো আমাৰ মেইন টাইটেল হয় ভিডিওটোৰ সেইটো হ'ল আপোনালোকৰ মানে যোনটো আমাৰ ৰিসেন্টলি APSc Cce পৰীক্ষা কোৱেশ্চনখিনি চাম সো ফাৰ্স্ট মই এবাৰ দেখাইছো আপোনালোকক আমাৰ APSc Cce যোনটো আপোনালোকৰ এসএ লিখিব দিছিলে সো দুখন এসএ মানে দুটা সেকশন আছে সেকশন A আৰু সেকশন B সো সেকশন A পৰা যিকোনো এখন লিখিব লাগিব সেকশন B পৰা এখন লিখিব লাগিব ঠিক আছে আৰু ওয়ার্ড লিমিট যদি চাই 1000 to 1200 words section A একেখন এসএ আহিছিলে এসিভ ডিসঅর্ডাৰ ৰেডাৰ দেন এ ক্ৰিমিনেল এক্ট তাৰপিছত আহিছিলে a new age disorder the Indian joint family and interdependence and cooperation মই এখন এসএ আৰু live in relationships rights and আপোনালোকে অবজাৰ্ভ কৰিছে ইয়াত যেবা কোৱেশ্চন পেপাৰ দুইটাতে আহিছে ওকে আগতে এনেকুৱা আছে যে আপোনাৰ আনসাৰছখিনি আইদাৰ ইংলিশ লিখিব পাৰে অসমীয়াত লিখিব পাৰে কিন্তু এবাৰ কোৱেশ্চন পেপাৰ ব্লককে অসমীয়াত দেখিছে যে অসমীয়াত লিখিছে ওকে আহিছে অসমীয়া দুইটাতে আহিছে নেক্সট সেকশন বিট আপনি এখন লিখিব লাগে ইয়াৰ পৰা এখন লিখিব লাগে ওয়ার্ড লিখিব লাগে ওয়ার্ড লি 1200 words আৰু ইয়াত যদি চাই এসএখন আহিছিলে ফিউচাৰ অফ আসামিজ ল্যাঙ্গুৱেজ এখন এসএ লিখিছিলো বাকি এক্সামিনেশন আহিছিলে কসমস লাইফ ইন দা কসমস আৰু কেसेस ইন আসাম
এইখিনি আপোনাৰ এছে আছিলে সো যিকোনো ইচ সেকশন ওকে ওকে মই GS1 ৰ খিনি আপোনাক দেখাই দিছো ইয়াত সো GS1 যদি আপোনালোকে জানে সাকে GS1 ত আপোনালোকৰ কি আছে we have heritage and Indian heritage and culture world and society তো আপোনাৰ জিওগ্ৰাফি প্ৰথম কোৱেশ্চনটো আপোনাৰ জিওগ্ৰাফি আছিলে name the major earthquake prone areas of the details of the circum এই কোৱেশ্চনটো দুটা পাৰ্টত ভাঙিব পাৰি এইখিনিতে এটা আৰু সট আছে আৰু সাৰ্কাম পেচিফিক বেল্টৰ ওপৰত অকমান ডিটেইল লিখিব কৈছে ডিফাইন বায়োস্ফিয়াৰ ঠিক আছে আপুনি ভাবিব পাৰে যে GS1 পেপাৰত GS3 এনভায়ৰনমেন্ট প্ৰশ্ন কৰ পাহিলে APSC তেনেকুৱা কৰিছে আপোনালোকে জানে কোৱেশ্চনছ খিনি আজিকালি কাৰণ যিকোনো আপুনি টপিক যদি চাই এটা বস্তুৰ লগত জড়িত চাওমি আৰু সোশ্যাল ইম্প্যাক্ট খুদি দিব পাৰে এখানে এবাৰ যদি চাই জনে মোৰ মেইন আনসাৰ আইটি PSC লগত বা মোক APSC লগত জড়িত কোৰ্সবিলাক পঢ়িছে সকলোৱে জানে যে মই এনেকুৱা প্ৰশ্ন দিছিলো যে আৰ্থকুৱেকৰ কাৰণে বা ডিজাস্টাৰছৰ কাৰণে দিয়া আজিকালি সো মেন্টৰ নিচিনা কিন্তু এটো লিংক হয় কাৰণ দিছে সাউথ ডিফাইন বায়োস্ফিয়াৰ ডিসকাস টা এটো যদি চাই এটা পাৰ্টত আছে তিনটা পাৰ্টত আছে সব প্ৰথমতে বায়োস্ফিয়াৰ ডিফাইন কৰিব কৈছে বায়োস্ফিয়াৰ ডিফাইন কৰিব কৈছে আৰু ইম্পৰ্টেন্স অফ বায়োস্ফিয়াৰ আৰ্থৰ এনভায়ৰনমেন্টৰ কাৰণে ডিসকাস কৰিব দিছে ওকে ইম্পৰ্টেন্স নেক্সট কোৱেশ্চনটো যদি চাও এটো জিওগ্ৰাফি আসলে এটো হল আপোনাকৰ idea of distribution and ecological characteristics so দুটা পাৰ্টত কয় distribution of tropical rainforest আৰু ecological tropical rainforest এই দুটা পাৰ্ট হল থাৰ্ড পাৰ্টত কৈছে explain the causes of rapid this tropical rainforest কিয় destroy হৈ আছে হেতু কাৰণে মানে rapid degrading so কিহৰ কাৰণে so এনেকে কোৱেশ্চনবিলাক ভাঙি লব লাগে ঠিক আছে তেতিয়া আপোনালোকে ভালকৈ লিখিব পাৰিব নেক্সট কোৱেশ্চনটো যদি চাই এটা আপোনালোকৰ অলপ সোসাইটিৰ লগত জড়িত হয় গ্লোবালাইজেশনৰ লগত সো কোৱেশ্চনটো কৈছে ডিসকাস হাউ ইন্ডিয়া would achieve self reliance as well as national development in the context of globalized world next question to আপোনালোক আকৌ জিওগ্ৰাফি দিছিলে physical geography has some close relationship with Asia's population distribution so এটা যদি সেনেকুৱা ট্ৰানজিশন কোৱেশ্চন তো কেনেকুৱা ট্ৰানজিশন কোৱেশ্চন হয় চাও এটা তো আপোনাৰ জিওগ্ৰাফি আছে এটা সাইডে যদি চাই আপোনাৰ ডেমো যোনটো ওকে যোনটো আপোনালোকৰ হিউম্যান জিওগ্ৰাফি কমি তো তাৰ লগত জড়িত হয় কোৱেশ্চনটো সো হে কোৱেশ্চনটো তেনেকৈ ডিভাইড কৰিব পাৰে সো প্ৰথমটো যদি চাই physical geography has a close relationship with Asia's population distribution এটো প্ৰথম পাৰ্টটো সবই দিছে তাৰপিছত নেক্সট কি ডিসকাস কৰিব দিছে some examples where such a relationship does not hold মন ৰাখিবা does not hold কোৱেশ্চনটোত কৈছিলে যে ইউজুৱেলি কি হয় আপোনালোকৰ এছিয়াৰ যোনটো পপুলেশ্যন ডিস্ট্ৰিবিউশন হয় হেতু জিওগ্ৰাফি ৰিলেশনশিপ আছে জিওগ্ৰাফিৰ লগত ওকে বাট ইয়াত কৰিব দিছে যে কোনবিলাক মানে জিওগ্ৰাফি ফিজিক্যাল এছিয়াৰ পপুলেশ্যন ডিস্ট্ৰিবিউট হয় হেতু ডিস্ট্ৰিবিউশনটোৰ লগত মানে হোল্ড নকৰে কি ফ্যাক্টৰস আছে হেবিলাক সুধিছে নেক্সট কোৱেশ্চনটো আসলে আপোনাক 6 কোৱেশ্চন এটো সোসাইটি ওপৰতে জড়িত হয় কোৱেশ্চনটো আসলে ক্ৰিটিক্যালি ইভালুৱেট কিওয়াৰ্ডটো কি হয় ক্ৰিটিক্যালি ইভালুৱেট the depiction of partition horror of India in 1947 in a contemporary Indian train to Pakistan যোনখন হয় কোৱেশ্চন নভেলৰ ওপৰত লিখিছিলো অলপ তাৰপিছত নেক্সট কোৱেশ্চন কৈছে explain the contribution ডক্টৰ ভবেন্দ্ৰনাথ শইকীয়া towards film making in Assam ঠিক আছে ডক্টৰ ভবেন্দ্ৰনাথ শইকীয়াৰ যোনখিনি কন্ট্ৰিবিউশন হয় এজ এ ফিল্ম মেকাৰ সেইখিনি দিছিলে সো কিছুমান মই মুভি এনি জাস্ট লিখি থৈছো বহুত আছে টিকেটৰ সন্ধ্যাৰ আগ আছে আপোনালোকৰ অগ্নিস্থান আছে ঠিক আছে তেনেকুৱা মুভিজ আপোনালোকে জানি সকে সেই কন্ট্ৰিবিউশনছ খিনি লিখিব লাগিব ওকে এটা বিষয়ত ইয়াত লিখিব পাৰে সো মই গুটিখিনি পিছত আপোনালোকৰ যদি টাইম এনালাইসিস মই ডিটেইল এনালাইসিস ভিডিও লৈ হতে বুজাই দিম next of global climate change in reality it's now time to replace the discourse of economic growth conservation of nature so খুদিছে আপুনি এগ্ৰি কৰে নে আৰু যদি এগ্ৰি কৰে বা ডিসএগ্ৰি কৰে কিয় কাৰণে কৰে এটো আনসাৰটো দিয়ক ৰিজনটো দিয়ক ওকে নেক্সট যদি আমি চাও elements of dissent and inherent in preaching of various bhakti saints in medieval India ঠিক আছে so discuss কৰিব দিছে কিওয়াৰ্ডটো এক্সাম্পল হইতে কৈছে is this question কৈছে is the urban poor between urban poor counterparts মানে urban poor women আৰু rural poor women ৰ মাজত কি কিবা পাৰ্থক্য আছে নেকি এটো খুদি আৰু যদি আছে বা যদি নাই তেতিয়া আপুনি যি আপোনাৰ ভিউ থাকে এক্সাম্পলৰ হইতে হেতু ইলুচিডেট কৰক ঠিক আছে next question to asle discuss contributing towards the selection of location for a manufacturing industry ki factors thake apnalokor for selection of a location jeneke apnalokor availability of resource etc heblak teneko bahut ase
সো হেবিলাক লিখিব লাগে আৰু নেক্সট পাৰ্ট কোৱেশ্চনৰ সেকেন্ড পাৰ্টটো কি হয় এক্সপ্লেইন উইথ এক্সাম্পলছ the role of market in this কি হয় ইয়াত ঠিক আছে ঠিক আছে for selection of for selecting a location of the manufacturing industry তাৰপিছত নেক্সট কোৱেশ্চন দিছিলে আপোনালোকৰ challenges of urbanization সুধিছিলে আপোনালোকৰ আৰু সুধিছিলে do you think that can satellite township can address this satellite যোনটো মৰিগাঁও satellite township হয় কোৱেশ্চনলি এইটো কোৱেশ্চন আছিলে যে চিপটো এখন ডিক্সিপটো এখন ডিক্লেয়াৰ কৰিছে বনাই আছে সেইখনে নেশ্যন মানে আপোনাক এড্ৰেছ কৰিব পাৰিব চেলেঞ্জেছ যোনবিলাক আছে আৰবানাইজেশ্যনৰ লগত জড়িত সেইখিনি কেনেকৈ মিটিগেট কৰিব পাৰে বা এড্ৰেছ কৰিব পাৰে এইটো ওপৰত আছিলে নেক্সট 10টা প্ৰশ্ন প্ৰথম 10টা প্ৰশ্নত 10 মাৰ্কছৰ হয় এই 15 মাৰ্কছ ষ্টাৰ্ট হৈ গৈছে ওকে নেক্সট যোনকেইটা মানে 20 নম্বৰলৈকে 11 বা 20 নম্বৰ যোনকেইটা কুৱেশ্যন নেক্সট কৈছে আপোনালোকৰ নৰ্থ ডিল উইথ দ্য কনচিকুৱেঞ্চ অফ এ মেগা আৰ্থকুৱেক So, analyze কৰিব দিছে the statement with special reference to Assam. Northeast ৰ কথাও লিখিব লাগিব আৰু এই বস্তুটো স্পেচিফিক্যালি অসমৰ বিষয়ে অলপ লিখিব লাগে ইয়াত নেক্সট যদি চাওঁ কুৱেশ্যন নম্বৰ 14 what are the two broad categories of socio-religious reform movements in colonial India? So, দুটা আছিলে আপোনালোকৰ কি আছিলে আপোনালোকৰ socio-religious reformsৰ বিষয়ে তাত লিখিব লাগে second part of the question western যোনটো impact হয় সেইটো কেনেকৈ social religious reforms in India ধৰক টাৰ্গেট কৰিছিলে ওকে number 15 ইয়াত যদি চাই ইয়াত কৈছে although India has achieved such economic growth in recent times its biggest challenge today is to bridge the widening of gap between the rich and the poor so urban rural divide বা rich poor divide যোনটো হয় তাৰ ওপৰত আছে আপোনালোকৰ digital divide আপোনাৰ যি মনত আহে এইবিলাক লিখিব লাগিব আৰু কোৱেশ্চনটো আসলে about analyze environment এই যে ইনভাৰ্টেড কমা ভিতৰ দিছে স্টেটমেন্টটো এনালাইজ কৰক আৰু কি ইস্যুজ কি আছে challenges কি আছে and what can be the measures মানে possible measures কি হ'ব address this issue next যদি চাই নাইছিলে আপোনালোকৰ elimination of poverty feminization of labor আহে feminization of poverty ঠিক আছে আৰু কি steps লোৱা হৈছে in the recent times to address this issue of feminization of poverty Next question to asle apnakor soil ecosystem ki hoy tar components or functions ki hoy soil ecosystem okay next question aisle apnakor art and culture pa hetu hol music Indian role in significant role in cultural heritage serving cultural heritage and strengthening national critically analyze koribo dise with suitable examples so tar jonkhini apnakor advantages ba apnakor prospects ase aru konkhini way challenges hoy tabse apnakor jontu way forward hoy hetu dibo lagibo evaluate a major policies of the government of independent India relating to the integration of the tribals in the process of consolidation. So post independence question hoy apnalok post independence India. So ei question to apnalok jonto tribal integration opor proshno to asle. Okay. And last question to jodi sai art and culture par asle hetu hol religious and historical importance of the Puran bilakor religious and historical importance ki hoy India hetu proshno. So ekhon GS1 hol next we'll go for GS2. So GS2 paper যদি আমি চাও প্ৰথম কৈছিলো আপোনাক পঢ়াইছিলো ডিডি স্কিম লাখপতি বাইদেউ লাখপতি উদ্যমিতা যোনটো অভিযান আছে আৰু মহিলা উদ্যমিতা যোনটো অভিনিম পঢ়াই আছে গোটেইখিনি মই পঢ়াইছিলো আপোনাক বা এক্সামত দিছিলো মই সো আহি গ'ল এইটো লাখপতি ডিডি আচ্ছা ইয়াত কি কৈছে কিৱৰ্ডটো ডিসকাস কৰিব দিছিলে তাৰপিছত নেক্সট কোভিড-19 ভ্যালু অফ কোভিড-19 ভ্যাকচিন এক্সিস মার্কেট ভ্যালু ঠিক আছে ক্রিটিক্যালি স্টেটমেন্টটো Next question to assemble India's participation in global agreements on human rights reflects its commitment promoting a just and equitable world order. Eto inverted comma bhitor dise eta question to keyword to ki hoy discuss koribo dise this statement with reference to India's involvement in international agreements and bodies. Our next part to ki hoy evaluate koribo dise India's approach to human rights issue at the global level. ঠিক আছে fourth question to apnalokor ase Indian diaspora that acts as a catalyst for economic growth and the but its potential untapped, largely untapped. So etu inverted comma bhitor dise statement to eta question to main demand to hoise explore koribo dise the innovation and innovative approach leveraging the Indian diaspora keneka ami Indian diaspora mane approach khini or innovative approach khini use kori keneka ami ta capitalize koribo paro আৰু কেনেকৈ হে capitalize কৰাৰ কাৰণে ইণ্ডিয়াৰ ইকনমিক কম্পিটিটিভনেছ আৰু গ্লোবাল ইনফ্লুয়েন্স ইণ্ডিয়া যাতে বাঢ়ে ওকে নেক্সট কোৱেশ্চন আছে আপোনালোকৰ ডিসকাস দ্য সিগনিফিকেন্ট ডিফাৰেন্সেস কৰিছিলে between the colonial civils and the civil service of independent India
আৰু নেক্সট ডিমাণ্ডটো আছে আপোনালোকৰ সো কিৱৰ্ড দুটা আছে ইয়াত ডিসকাস কৰিব দিছে যোনখিনি ডিফাৰেন্স হয় বিটুইন কলোনিয়েল সিভিল সার্ভিস এন্ড সিভিল সার্ভিস অফ ইন্ডিপেন্ডেন্ট ইন্ডিয়া চেক কৰিব দিছে ৰোল এনালাইজ কৰিব দিছে ৰোল অফ সিভিল চেঞ্জ ইন কন্টেম্পৰেৰী ইন্ডিয়া নেক্সট কোৱেশ্চনটো আছে কোৱেশ্চন নম্বৰ 6 এটো মই কৈছিলো গেলেফু যোনটো আপোনালোকৰ ইকোনমিক হাব হয় ভুটানৰ হেতু সো আহি গল সো Bhutan's plan for regional economic hub at Gelefu manner is in what manner is Assam going to be benefited by this hub? Next was like, can state funding of elections bring in transparency in poll process? So state funding important hoy to topic ahileo. So this is handle this issue. So India bahir jumla baki democracy ase hote keneke handle of state funding of elections. Myanmar opor eta proshno আশা কৰিছিল actually Indo Myanmar Indo Bhutan আৰু Indo Bangladesh Bangladeshৰ পৰা নাহিলে কিন্তু Indo Myanmar কোৱেশ্চনটো আছিলে of Indo Myanmar border is an effective step in checking terrorist activities and drugs trafficking. So golden ক্ৰিচেণ্টৰ কথা আপোনাকে Myanmar to তেনেকে আমাৰ Myanmar to golden Cambodia আৰু Laos Cambodia আৰু Myanmar okay so হেকাৰণে এটো security point of view পৰা important হয় ঠিক আছে আৰু ৰিসেন্টলি যোনটো আপোনাকৰ ইণ্ডিয়াৰ হোম মিনিষ্ট্ৰী তে কৈছে যে porous Indo Myanmar border so India Myanmar border আপোনাকৰ কি আছিল আপোনাকৰ যোনটো আপোনাকৰ FMR বুলি কয় ঠিক আছে free movement regime বুলি কয় হেতু আছিল সো খাৰিজ কৰা হৈছে এটো এতিয়া খাৰিজ কৰা হৈছে যোনটো as per the home ministry or as per the union cabinet decision মতে এই Indo Myanmar border to completely seal কৰি দিয়া হ'ব সো তাৰ ওপৰতে আসলে প্ৰশ্নটো এক্সপেক্টেড প্ৰশ্ন আছিল আৰু এটা মই যদি চাও মই যোনকেইটা এক্সপেক্ট কৰিছিলো এটা হল Indo Myanmar ওপৰত এটা আপোনাকৰ ইন্ডিয়া মালদ্বীপৰ ওপৰত ৰিলেচন ওপৰত আহিব পাৰে বা যোনখিনি ৰিসেন্ট স্ট্ৰেইন হৈছে তাৰ ওপৰত আহিব পাৰে তাৰপিছত আৰু এটা এক্সপেক্ট কৰিছিলো Indo Bhutan গেলিফু প্ৰজেক্ট এণ্ড অল হেবিলাক চাই আছিলো Indo Bangladesh এই চাৰিখন দেশৰ মই কথা ভাবিছিলো আহিবই তাই দুখন আহি গল ওকে নেক্সট কোৱেশ্চন নম্বৰ 9 টো যদি চাই তো কেগৰ ওপৰত আহিছিলে so প্ৰথম part of the question talks about the constitutional bodies in India need to fulfill the role of watchdog of democracy while keeping themselves out of the executive interference so keyword all discuss কৰিব দিছে this statement আৰু at the same time functionally evaluate the functioning of the CAG of India okay next question is question number 10 bureaucracy kotha koise je bureaucracy is not an obstacle to democracy but an inevitable complement to it so eto statement keyword tool evaluate koribo dise state in the light of the criticisms so yat apni evaluate koribo lagibo criticism lagibo apni likhibo lagibo aru evaluate koribo dise jetia tar pros and cons kini likhibo lagibo at the same time eta way forward dibo lagibo so keneke bureaucracy ami mane aru improve koribo paru ঠিক আছে সো ইয়াৰ লকে 10 মাৰ্কছৰ কোৱেশ্চনছ হৈ গল টু কোৱেশ্চন 11 মই টু কোৱেশ্চন আপোনাক দিছিলো ইফ ইউ ৰিমেম্বৰ ফৰেষ্ট কনজাৰভেশ্যন এক্ট যোনখন ৰিসেন্টলি এমেন্ড কৰিছিলে 2000 আসলে ফৰেষ্ট কনজাৰভেশ্যন এমেন্ডমেন্ট বিল 2023 সো সংৰক্ষণ एवं সংশোধন অভিযান নে কিবা তেনেকুৱা এটা আছিলে ঠিক আছে মই পঢ়াইছিলো আপোনাক ইফ ইউ ৰিমেম্বৰ আৰু মই কোৱেশ্চনো দিছিলো ইয়াৰ ওপৰত ফুল আৰু ইয়াৰ যদি চাই ফৰেষ্ট কনজাৰভেশ্যন 2023 to balance the case of forest conservation with the infrastructure development etu khodisile okay are it question discuss the possible impacts so is a jonkon apnakor mane সংশোধন korise amendment korise so the impact will be the impact of this amendment or what are the possible impacts of this amendment in the states of northeastern India 15 marks question next question number 12 talks about AI so increasing use of AI is expected to fundamentally transform the ways in which governance is done in India. So what are the challenges associated? Main demand of the question is about kotha koi dise statement kotha koi dise je fundamentally to transform kore kintu AI kintu kisman challenges ase so discuss koribo koisile ki ase ise apnake examine the impact of developed countries immigration policies on India's skill force and diaspora so developed country jinto apnar immigration policies bana apnakor visa system ase hetu keneke apnakor skill force খিনপৰক Indian diaspora মানে impact কৰে হেতু খুদিছে first part of the question examine কৰিব দিছে next part of the question talks about analyze how visa regulations and skill immigration programs in countries like USA and Canada keneke apnalokor visa regulation or skill immigration programs karone US বা Canada নিচিনা দেশৰ karone India keneke আৰু diaspora keneke impact হয় হেতু খুদিছিলে next question number 40 yat apko era of shifting geopolitical so itu IR question hoy international relations
So in the era of shifting geopolitical and COVID-19 pandemic, the influence of the developed policies of countries' policies of on India's strategic interest nuanced examination. Bitor dise inverted comma bitor dise তাৰ পিছত এটা keyword হল analyze কৰিব দিছে the multifaceted যোনটো impact foreign policy and foreign dynamics যোনবিলাক সলনি হৈ থাকে with respect to regional stability তাক analyze কৰিব দিছে আৰু next part of the question কৈছে যে provide recent examples দিব দিছে and propose দেখিছে নে keyword analyze কৰিব দিছে analyze কৰিব দিছে provide so analyze this I mean change in the geopolitical alliances তাৰপিছত সেকেন্ডটো কৈছে provide থাৰ্ডটো কৈছে propose innovative strategies to safeguard India's interest amid global uncertainties. Next যদি চাই question number 15 talks about good governance এটো governance ৰ প্ৰশ্ন আহি গৈছে ইয়াৰ পৰা so governance is considered as development and human well-being so keyword to evaluate with reference to the initiatives which are taken of India recently in realizing the SDGs. Okay, next question number 6 eto IRA question hoy about quad security dialogue ঠিক আছে তাৰ ওপৰত আহিছিলে question about elucidating the opportunities of quad arrangement. Next question number 17 যদি চাই phrase I mean এটা quotation of ভিতৰত এটা লাইন দিছে to paraphrase Mark Twain news don't watch news uninformed be uninformed যদি আপনি নিউজ নাচাই আপনি uninformed হ'ব আৰু যদি আপনি নিউজ চাই তেতিয়া আপনি misinformed হ'ব so to statement দিছে এতিয়া কৈছে in this context of the analyze কৰিব দিছে assess কৰিব দিছে the role of Indian media as democratic for media democracy কওঁ আমি কিহৰ কাৰণে কওঁ জানো যে কাৰণ আমিতো জানো যে মিডিয়া যদি আমি নেচাও তেতিয়া uninformed হ'ম আৰু যদি চাওঁ তেতিয়া misinformed হ'ম so হেতু প্ৰশ্ন আছিল okay next question number 18 যদি চাই লক্ষ্মীকান্তৰ directly আহা নাই just of the flag code of India 2022 পঢ় আহিছে so এটো appendix ত আছে আপোনাক জানে যোনটো লাষ্ট পাৰ্টত আছে appendix বুলি কয় এম লক্ষ্মীকান্তৰ কিতাপখনৰ আপুনি flag code details পাই যাব so আজিকালি questions পেপাৰ হয়তো আপনি হৈছে অহাবাৰ হয়তো আপোনাৰ ফান্ডামেন্টাল ডিউটি ওপৰত আহি যাব পাৰে বা নেশনাল ফ্ল্যাগ ওপৰত আহি অহাবাৰ ধৰক বেলেগ কিবা I mean আহিব পাৰে ঠিক আছে যোনবিলাক appendix ত থাকে so সেই পাৰ্টবিলাক আপুনি চাব লাগিব next question number 19 যদি চাও আমি right to dissent কথা কৈছে right to dissent is the lifeline of democracy okay প্ৰিন্ট কৰিব দিছে okay so right to dissent যদি আপুনি বুজি নাপায় অসমীয়াটো কৰিব পাৰে ভিন্ন মত প্ৰকাৰ মানে যোনটো আপোনাকৰ dissent হয় dissent মানে কি সকলোৰে যোনটো আপোনাকৰ মত হয় এটো একে নহয় হয়নে so ভিন্ন মত প্ৰকাশৰ অধিকাৰ so গণতন্ত্ৰ জীৱন ৰেখা so ইয়াত ব্যাখ্যা কৰা মানে explain so they have asked about explaining this line. Next mission karma yogi mo কৈ আছিল এটো ইম্পৰ্টেন্ট হয় এটো মই টেস্ট সিৰিজত দিছিলো karma yogi কি হয় আৰু analyze কৰিব দিছিল effectiveness in bringing civil service reforms to capacity building approach okay so এইখিনি আপোনাক কৈছিল GS2 এতিয়া আমি সাম GS3 so GS3 যদি চাও first question ইয়াৰ চাওক আপোনাক মই কৈছিল ইম্পৰ্টেন্ট হয় নিযুত মইনা আঁচনি আহি গল describe the যোনখিনি নিযুত মইনা আঁচনি selling features হয় এইখিনি ডিসকাস কৰিব দিছে আৰু আঁচনি এলিমিনেট কৰিবলৈ সহায় কৰিব চাইল্ড এলিমিনেশন ওকে ষ্টৰি চাই মুকুতা উন্নয়নমালা হয় উইথ ব্ৰহ্মপুত্ৰ হেতু ওপৰত আছিল সো কোৱেশ্চনটো হেতু আছিল যে ৰিসেন্টলি যেটো আমাৰ বাজেটত কৈছে যে আমাৰ ইনোভেটিভ ইন্টিগ্ৰেশন হ'ব উইথ লেন্স অফ উইথ ব্ৰহ্মপুত্ৰ ফ্লাড ৱাটাৰ ডাইভাৰজনৰ কাৰণে সো তাৰ কাৰণে আপোনাৰ 200 crores এমাউন্ট মানে এবাৰ এলট কৰিছে ঠিক আছে ইন দা আসাম ষ্টেট বাজেট অফ 2024-25 সো কোৱেশ্চনৰ মেইন ডিমান্ডটো হ'ল এলাবৰেট কৰিব দিছে the main features of the project and examine কৰিব দিছে its feasibility মানে কি কি তাৰ ফিচাৰ্স খিনি আপোনাৰ জানে লিখিব মেইন ফিচাৰ্স খিনি তাৰ পিছত আপুনি এই ফিচাৰ্স খিনি লিখিব যে তাত কি কি চ্যালেঞ্জেস আছে সেইখিনি আপুনি লিখিব আৰু তাৰ কি কি এডভান্টেজ আছে কি কি চ্যালেঞ্জেস আছে আৰু কি কি কেনেকৈ মানে আপুনি লিখি দিব ঠিক আছে এইখিনি লিখি দিব পাৰে আপুনি কনক্লুজনত নেক্সট কোৱেশ্চন নম্বৰ 3 যত পঢ়াইছিলে ইন্ডিয়ান ৰেলৱে ওপৰত আহিছিলে যে ইন্ডিয়ান ৰেলৱে ইজ দ্য ইন্ডিয়ান ইকোনমি কিৱৰ্ডটো হ'ল ডিসকাস কৰিব দিছে দ্য স্টেটমেন্ট অফ দ্য 3 recently আপোনাৰ যোনটো ৰেলৱে কৰিডৰ এনাউন্স কৰিছিল ইন্টাৰিম বাজেট সো তাৰ বিষয়ে লিখিব দিছিলে ওকে সো টিপিক্যাল বাজেট কোৱেশ্চন হয় তো ডাইৰেক্ট ইউনিয়ন বাজেটৰ ইন্টাৰিম বাজেটৰ পৰা আহিছে নেক্সট যদি চাই ডিজিটাল ইকোনমি যোনটো কি বেনিফিটস আছে আৰু কি চ্যালেঞ্জ আছে সো নিজৰ মতামত দিব গৈছে কমেন্ট নেক্সট কোৱেশ্চন যদি চাই এটো মই কৈছিল আপোনাৰ ইম্পৰ্টেন্ট হয় PM Surya Yojana so তাৰ significance কি হয় in
ৰুৰেল ইকনমি এণ্ড আহি গ'ল এক্সামত তাৰপিছত কৈছিলোঁ আপোনালোকক ইম্পৰ্টেণ্ট MSPs আৰু বাফাৰ ষ্টক এই দুটা ইম্পৰ্টেণ্ট হয় চ' এতিয়া কি হ'ল ইয়াত কুৱেশ্যনটো আহিছে বাট এক্সপ্লেইনিং দ্য ৰিলেশ্যনশ্বিপ এমং দ্য গভৰ্ণমেণ্ট প্ৰকিউৰমেণ্ট অপাৰেশ্যনছ চ' তিনিটা বস্তু আছে গভৰ্ণমেণ্টৰ প্ৰকিউৰমেণ্ট অপাৰেশ্যন MSP আৰু মিলাই পেলাই এটা কুৱেশ্যন দিছিলে ইন কণ্টেক্স অফ আছাম মনত ৰাখিব অ'কে সেইকাৰণে মই কৈ আছিলোঁ আপোনালোকক যে GS5খন কিয় ইম্পৰ্টেণ্ট হয় প্ৰতিটো জেগাত আপুনি যদি চাই অসমৰ ৰিলেটেড কিবা না কিবা কুৱেশ্যন নম্বৰ 7 যদি চাওঁ আমি তাত আছে আপোনালোকৰ ডিজাষ্টাৰৰ ওপৰত চ' ডিজাষ্টাৰ্ছ এফেক্ট এণ্ড এফেক্ট ব্ৰেণ্ড ৱেষ্ট এণ্ড এফেক্ট বয়জ এণ্ড মেন আপুনি এগ্ৰি কৰেনে সেইটো সুধিছে চ' why are responses often gender blind আমাৰ ৰেছপন্সবিলাক যে হয় এইবিলাকত আমি ক্লাষ্টাৰ ৰিডাকশ্যন প্লেন নকৰোঁ অ'কে চ' জেণ্ডাৰ ব্লাইণ্ড হয় কিয় হয় এইটো সুধিছে আপুনি এগ্ৰি কৰেনে প্ৰথম কথা সুধিছে যে এনেকুৱা মানে চেঞ্জেছ মানে ডিফাৰেঞ্চ আছে আৰু কি ৰেছপন্সেছ আছে সেইটো সুধিছে আৰু কৈছে হাউ ডু ইউ এনচিয়'ৰ জেণ্ডাৰ ইকুৱেলিটি ইন ডিজাষ্টাৰ ৰিডাকশ্যন ইন পাৰ্টিকুলাৰ নেক্সট কুৱেশ্যন নম্বৰ 8 আছিলে এবাউট দ্য প্ৰিপেয়াৰনেছ এণ্ড মিটিগেশ্যন মেজাৰ্ছ চ' অসমৰ যেতিয়া ডিজাষ্টাৰ মেনেজমেণ্ট পঢ়ে আপোনালোকে আৰ্থকুৱেক্স আৰু ফ্লাড পঢ়িবই লাগিব চ' মই সেইটো এক্সপেক্ট কৰি আছিলোঁ ফ্লাড বা আৰ্থকুৱেক কিবা এটা আহিব চ' ফ্লাডটোতো আহি আছে চ' আৰ্থকুৱেক দি দিলে এবাৰ অ'কে নেক্সট যোনটো ডিজিটেল টুইন কনচেপ্ট হয় সংগমৰ য'ত আপোনালোকৰ হলোগ্ৰাম ইমেজ মানে যোনটো 3D ইমেজ হয় তাৰ ওপৰত এটা ইনিচিয়েটিভ লৈছিলে গভৰ্ণমেণ্টে চ' সেইটো ইনিচিয়েটিভটো আহিছে চ' বহুতে চাগে এইটো পাৰিছে বা কিছুমানে বহুতে চাগে নাপাৰিবও পাৰে কাৰণ কিয় এইটো নতুন হয় কনচেপ্টটো চ' নেক্সট কুৱেশ্যন চাওঁ আমি ডু ইউ থিংক দেট আ গ্ৰীণ ক্ৰেডিট প্ৰগ্ৰেম যোনটো চলি আছে ইণ্ডিয়াত কেন বি ইউজ টু চাৰ্কামভেণ্ট এক্সিষ্টিং লছ পাৰ্টিকুলাৰ ড'জ ডিলিং উইথ ফৰেষ্ট কনজাৰ্ভেশ্যন আৰু ছাবষ্টেঞ্চিয়েট কৰিব দিছে ইয়ৰ আনচাৰ 11 জাগিৰতাইতেও মই প্ৰশ্ন দিছোঁ আপোনালোকক টেষ্ট ছিৰিজত ইণ্ডিয়াৰ যোনটো ইঞ্জিনিয়াৰ্ছ আপোনালোকৰ ছেমি কণ্ডাক্টৰ এছেম্বলি এণ্ড টেষ্ট ফেচিলিটি হয় আপোনালোকে জানে ৰিচেণ্টলি আপোনালোকৰ জাগিৰতত অসমৰ যোনটো হয় অসমৰ জাগিৰতত তাত আপোনাৰ মৰিগাঁৱত মানে এইটো 2025ৰ মাজৰ শেষ হ'ব মানে অপাৰেশ্যনছখিনি ষ্টাৰ্ট হ'ব এইটো কোৱা হৈছে ইণ্ডিয়াৰ যোন এতিয়া যে অসমত ৰিচেণ্টলি মৰিগাঁৱত যে এই পাৰ্টিকুলাৰলি ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰিটো বা টেষ্ট ফেচিলিটিটো বনাইছে what will be the how will it help Assam as well as to self in the semiconductor of the world okay so পৃথিৱীত মানে অসমৰ পজিশ্যনটো কেনেকৈ এইটো কথা কৈছে লিফ্ট কৰিব সেইটো কথা কৈছে নেক্সট কৈছে কিৱৰ্ডটো হয় এক্সামিন কৰিব দিছে above statement economic opportunities and employment potential of the mega project so কি মানে ইকনমিজ আছে আৰু কি এমপ্লয়মেণ্ট পটেনচিয়েল আছে এই প্ৰজেক্টটোৰ কাৰণে সেইখিনি নেক্সট যদি চাওঁ কুৱেশ্যন নম্বৰ নিফটি এণ্ড চেনচেক্স মই এইটো কৈছিলোঁ ইম্পৰ্টেণ্ট হয় আপোনালোকৰ কিহৰ কাৰণে বিকজ আপোনালোকে জানে বাজেটৰ পিছত আপোনালোকৰ নিফটি চেনচেক্স একদম ডাউন হৈ গৈছিলে হয়নে আৰু তাৰ আগতেও যদি চাই যেতিয়া আপোনাৰ কোলিশ্যন গভৰ্ণমেণ্ট ৰিচেণ্ট NDA কোলিশ্যনৰ যোনটো 18th লোকসভা ইলেকশ্যনৰ সময়ত যেতিয়া কোলিশ্যন গভৰ্ণমেণ্ট ফৰ্ম কৰিছিলে আপোনালোকে যদি চাই বাজেট যোনটো আপোনালোকৰ ষ্টক মাৰ্কেট হয় তাত যোনকেইটা নিফটি আৰু ইণ্ডেক্স আছে নিফটি আৰু চেনচেক্স বুলি কয় নিউ দিল্লী যোনটো ষ্টক মাৰ্কেট হয় নেশ্যনেল ষ্টক এক্সচেঞ্জ বুলি কয় NSE তাৰ যোনটো ইণ্ডেক্স হয় এইটোক নিফটি বুলি কয় আৰু বম্বে বুলি কয় চেনচেক্স বুলি কয় চ' সেইখিনি আপোনালোকে লিখিলে তাৰপিছত কমেণ্ট কৰিব দিছে অন দ্য গ্ৰ'য়িং পপুলাৰিটি অফ মিউচুৱেল ফাণ্ড চ' মানুহে লাহে লাহে কি হৈছে ষ্টক মাৰ্কেটৰ পৰা ওলাই পেলাই পইচাখিনি কি কৰিছে মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰিব ধৰিছে চ' কিয় এইটো হৈ আছে এইটো সুধিছে কিয় পপুলাৰ হৈ আছে মিউচুৱেল ফাণ্ডছবিলাক নেক্সট কৈছে আপোনালোকৰ গভৰ্ণমেণ্টে যে ব্ৰহ্মপুত্ৰৰ ওপৰত ক'ত নোট জেগাবিলাকৰ বনাই আছে জেগাবিলাকৰ নাম মেনশ্যন কৰা আৰু তাৰ ষ্ট্ৰেটেজিক ইম্পৰ্টেঞ্চ কি হয় সেইটো সুধিছে নেক্সট কুৱেশ্যন যদি ইমপ্লিমেণ্টিং অথৰিটি অফ প্ৰজেক্ট চিটা চ' প্ৰজেক্ট চিটাই কোনে ইমপ্লিমেণ্ট কৰিছে এইটো সুধিছে আৰু তাৰ কলাবৰেটিং পাৰ্টনাৰ্ছ কোন হয় প্ৰজেক্ট চিটাত আৰু তাৰ ইক'লজিকেল অবজেক্টিভছ কি হয় আৰু নিজৰ মতামত দিয়ক অন দ্য ইমপ্লিমেণ্টেশ্যন অফ দ্য প্ৰজেক্ট ঠিক আছে চ' 15 মাৰ্কছৰ কুৱেশ্যন হয় কিন্তু এনেকৈ 4টা ভাগত ভগাই ল'ব পাৰে যে প্ৰথম ইমপ্লিমেণ্টিং অথৰিটি কোন হয় লিখিলে তাৰপিছত আপোনালোকৰ যদি চাই প্ৰজেক্ট চিট আণ্ডাৰত কলাবৰেশ্যন পাৰ্টনাৰ্ছ আছে তাৰপিছত ইক'লজিকেল অবজেক্টিভছ কি আছে প্ৰজেক্টৰ সেইটো আৰু অপিনিয়ন কি হয় আপোনাৰ অন দ্য ইমপ্লিমেণ্টেশ্যন অফ দ্য প্ৰজেক্ট নেক্সট কুৱেশ্যন নম্বৰ 15 যদি causal links between environmental degradation and vulnerability to disasters আৰু কৈছে চাইট কেনেকৈ আমি এনভাইৰনমেণ্টেল ডিগ্ৰেডেশ্যন কমাব পাৰোঁ মিনিমাইজ কৰিব পাৰোঁ স্কিমৰ কথা উন্নতি স্কিমৰ কথা মই আপোনালোকক কৈছিলোঁ বহুতেই ইম্পৰ্টেণ্ট হয় চ' উন্নতি স্কিম আহি চ' এইটো মোৰ পৰীক্ষাটো আই থিংক মই মেইনছ আনচাৰ প্ৰেক্টিছত দিছিলোঁ অ'কে চ' এইটো কমন পৰিছে চাওক আপোনালোকৰ চ' উত্তৰ পূৰ্ব ট্ৰান্সফৰ্মেটিভ ইণ্ডাষ্ট্ৰিয়েল স্কিম 24
কি হয় এইটো বুজাব দিছে, ডিটেইলছ ডিছকাছ কৰিব দিছে, আৰু কেনেকৈ ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট আৰু জব ক্ৰিয়েশ্যন কৰিব ইন নৰ্থ ইষ্ট। ঠিক আছে, নেক্সটটো ট্ৰেডিশ্যনেল নলেজৰ ওপৰত আহিছে। ট্ৰেডিশ্যনেল নলেজ কাক কয়, কি হয়, আৰু কি আমি ছাজেষ্ট কৰিব দিছে ৱেজ টু ইউজ ইট ফৰ ছাষ্টেইনেবল ডেভেলপমেণ্ট অফ ফৰেষ্ট এণ্ড বায়'ডাইভাৰ্চিটি। মানে ট্ৰেডিশ্যনেল নলেজ ইউজ কৰি আমি কেনেকৈ ছাষ্টেইনেবল ফৰেষ্ট আৰু বায়'ডাইভাৰ্চিটিৰ ওপৰত কাম কৰিব পাৰোঁ। নেক্সট চাই, ইয়াত যদি চাই, ইয়াত এটা ষ্টেটমেণ্ট দিছে ইয়াৰ ভিতৰত ইনভাৰ্টেড কমাছৰ ভিতৰত, work week may offer a temporary burst of productivity but at the expense of employees well-being long overall social happiness। এতিয়া কৈছে ক্ৰিটিকেলি এক্সামিন কৰা ষ্টেটমেণ্টটো। নেক্সট কুৱেশ্যন যদি চাই আপোনালোকৰ ডেট বাই চইচ। এতিয়া আমি যদি চাওঁ এক্সাম্পল যেনেকৈ কেপটিভ ব্ৰিডিং অফ এলিফেণ্টছৰ আপুনি কয়, ইয়াত আপোনাৰ সেয়া কথা কৈছে একচুৱেলি 2019 যোনটো আপোনালোকৰ এটা কেম্পেইন ষ্টাৰ্ট হৈছিলে, যোনটো আপোনালোকৰ যোনটো ৱাইল্ড লাইফ ক্ৰাইম কণ্ট্ৰল ব্যুৰ' আৰু ইউনাইটেড নেশ্যনছ এনভাইৰনমেণ্টেল প্ৰগ্ৰেমে ষ্টাৰ্ট 2019 তাৰ ওপৰত আছিলে এইটো। অ'কে, এইটো পুৰণি কেম্পেইন হয় বাট সুধি দিছে, আৰু ছাজেষ্ট কৰিব দিছিলে কিছুমান ইন'ভেটিভ ষ্টেপছ টু মেক দ্য কেম্পেইন এ ছাকচেছ। নেক্সট কুৱেশ্যন নম্বৰ 20 আছিলে ইণ্ডিয়াৰ যোনটো ৰোল হয় এইটো আপুনি ক'ব পাৰে কাইণ্ড অফ IR বা ইকনমি। ঠিক আছে, বিশ্বমিত্ৰ গ্ল'বেল ফ্ৰেণ্ড, বিশ্বগুৰু হিচাপে এজ এ টিচাৰ, গ্ল'বেল টিচাৰ, বিশ্ববেদ্য মানে যে গ্ল'বেল ফিজিচিয়ান ইমাৰ্জ হৈ আহিছে। চ' এক্সামিন কৰিব দিছে দ্য ষ্টেটমেণ্ট ইন লাইট অফ দ্য ডেভেলপমেণ্ট মেড বাই ইণ্ডিয়া ইন ৰিচেণ্ট ইয়াৰ্ছ। ইয়াত আপুনি বিশ্বমিত্ৰৰ কথা লিখিব পাৰে, কেনেকৈ ইণ্ডিয়াই হিউমেনিটেৰিয়ান প্ৰজেক্টছ বা আপোনালোকৰ এজ এ ফাৰ্ষ্ট ৰেছপণ্ডাৰ যোনটো হয় আপোনালোকৰ ৰাইট, যোনটো আপোনালোকৰ টাৰ্কিত আৰ্থকুৱেক আহিছিলে সেইটো সময়ত অপাৰেশ্যন ড'ষ্ট লিখিব পাৰে, এইবিলাকৰ কথা লিখিব পাৰে, হেল্প কৰে হিউমেনিটেৰিয়ান গ্ৰাউণ্ডছত। তাৰপিছত আপুনি কাৰণ গুৰু কাক কয় যোনে শিক্ষা দিয়ে, যেনেকৈ আমি ইণ্টাৰনেশ্যনেল য়োগা ডে নহয়, ইণ্ডিয়া যোনটো কোভেক্স এলায়েন্স জইন কৰিছিলে কৰোণা ভেকচিন ফ্ৰী দিয়া, বা ইণ্ডিয়াই ভেকচিন লিখিব পাৰে। আৰু কুৱেশ্যনটোত এক্সামিন কৰিব দিছে ডেভেলপমেণ্ট ৰিচেণ্ট ইয়াৰ বাই ইণ্ডিয়া ইন দ্য ৰিচেণ্ট ইয়াৰ্ছ। অ'কে, চ' GS 3 খিনি আছে আপোনালোকৰ। নেক্সট যদি আমি চাওঁ GS 4 পেপাৰখন আপোনালোকে যদি আৰু যদি GS 5 খনো চাই, চ' অভাৰঅল গোটেইখিনিয়ে লেণ্ডি আহিছে, বাট GS 4 খন মই অলপ লেণ্ডি পাইছিলোঁ। চ' ইয়াত ফাৰ্ষ্ট ছেকশ্যন 8 আপোনালোকৰ কুৱেশ্যন কেইটামান আছে, তাৰপিছত আপোনালোকৰ কেছ ষ্টাডিজবিলাক আছে। চ' প্ৰথম কুৱেশ্যনটোৱে আছিলে হিউমেন বিহেভিয়াৰ বিল্ডছ অন বিলিভছ এণ্ড ভেলিউজ। যদি এগ্ৰি কৰে ঠিক আছে বুজাই লিখিব, এলাবৰেট কৰিব, আৰু যদি এগ্ৰি নকৰেও তেতিয়াও এলাবৰেট কৰি লিখিব, সেইটো সুধিছে। নেক্সট ইম'চনেল ইণ্টেলিজেন্সৰ কেইটামান আপোনালোকৰ চেল্ফ এৱেৰনেছ, চেল্ফ ৰেগুলেশ্যন, ইণ্টাৰনেল মটিভেশ্যন, এম্পেথি আৰু ছ'চিয়েল এৱেৰনেছ। চ' এইকেইটা বুজাব দিছিলে। প্ৰত্যেক কুৱেশ্যনত আপোনাৰ 10 মাৰ্কছ আছিল টোটেল। চ' ডেট মিনছ যোনটো আপোনালোকৰ শ্বৰ্ট নোট বা লিখিব ইয়াৰ ওপৰত লিখিব। নেক্সট কমেণ্ট অন দ্য ওল্ড এজ হোমছ ইন মডাৰ্ণ ছ'চাইটি। আমাৰ ওল্ড এজ হোমছ কিয় দৰকাৰ হয় ইন দ্য মডাৰ্ণ ছ'চাইটি, তাৰ কথা লিখিব দিছিলে। দ্য কুৱেষ্ট অফ চাইণ্টিফিক এণ্ড টেকনলজিকেল ডেভেলপমেণ্ট, ইথিকেল ভেলিউজ শুড নট বি নেগলেক্টেড। চ' এতিয়া তাৰ ডিছকাশ্যন কৰিব দিছিলে ইন দ্য কাৰেণ্ট কণ্টেক্সট। হোৱাট ডু আণ্ডাৰষ্টেণ্ড বাই ছ'চিয়েল ইণ্টেলিজেন্স। অ'কে, যেনেকৈ আপোনালোকৰ ইম'চনেল ইণ্টেলিজেন্স আছে, তেনেকৈ ছ'চিয়েল ইণ্টেলিজেন্সো আছে। চ' ছ'চিয়েল ইণ্টেলিজেন্স কি হয় এইটো সুধিছে, আৰু ইম'চনেল ইণ্টেলিজেন্সৰ লগত ইয়াৰ আছে এইটো ৰিলেশ্যন কি আছে এইটো সুধিছে। ঠিক আছে, এজন ইণ্ডিভিজুৱেলৰ কাৰণে ছ'চিয়েল আৰু ইম'চনেল ইণ্টেলিজেন্সৰ মাজত কি সম্বন্ধ থাকে এইটো সুধিছে। নেক্সট কুৱেশ্যনটো দিছে কুৱেশ্যন নম্বৰ 6। ইফ ইউ আৰ এ ডিষ্ট্ৰিক্ট কমিশ্যনাৰেট অফ কমিশ্যন, আপুনি কি ষ্টেপছ ল'ব টু টেক এৰেষ্ট দ্য মেনেজ অফ ড্ৰাগ এডিকশ্যন এণ্ড এলকহলিজম। এখন ডিষ্ট্ৰিক্টৰ আপোনালোকে এজ এ DC কি ষ্টেপছ ল'ব যাতে আপুনি ড্ৰাগ এডিকশ্যন আৰু এলকহলিজম কমাব পাৰে নিজৰ ডিষ্ট্ৰিক্টত। নেক্সট কুৱেশ্যনটো আছে আপোনাৰ ইম্পৰ্টেণ্ট, মই কৈছিলোঁ আপোনালোকৰ ইম্পৰ্টেণ্ট হয়। আপোনালোকক ক্ৰিটিকেলি এনালাইজ কৰিব দিছে, যোনটো ৰিচেণ্ট আপোনালোকৰ পাব্লিক এক্সামিনেশ্যনছ প্ৰিভেনশ্যন অফ আনফেয়াৰ মিনছ হয় 2024 পাছ কৰিছিলে ফৰ লাইক টেকলিং আনফেয়াৰ মিনছ ইন পাব্লিক এক্সাম। চ' তাক ক্ৰিটিকেলি এনালাইজ কৰিব দিছে। অ'কে, ইনফেক্ট অগ্নিবীৰ স্কিম এণ্ড আপোনালোকৰ নেটৰ পৰীক্ষা হয়, UGC নেটৰ এক্সামবিলাক আপোনালোকৰ, তাৰপিছত CUET এটচেট্ৰা, তাত যোনবিলাক লিকেজ এণ্ড অল হয়, আপুনি বেচিছত আপুনি ভিত্তিত লিখিব পাৰে দৰকাৰ হয় মানে এই পাৰ্টিকুলাৰ আইনখন, আৰু কিয় মানে তাত এই আইনখনত কি লুপহোলছ আছে সেইখিনি বস্তু লিখিব লাগিব, কাৰণ ক্ৰিটিকেলি এনালাইজ কৰিব দিছে মানে কি ক্ৰিটিচাইজো কৰিব দিছে। তাৰপিছত নেক্সট যদি চাই কুৱেশ্যন নম্বৰ 8ত, ছ'চিয়েল মিডিয়া হেজ নট অনলি এণ্ডেঞ্জাৰ্ড বাট ইট হেজ অলছ' লেড টু ইৰ'জন অফ ভেলিউজ। এইটো ইনভাৰ্টেড কমা দিছে, চ' এক্সপ্লেইন কৰিব দিছে এই পাৰ্টিকুলাৰ
কোডটো ওকে নেক্সট কুৱেশ্যন নম্বৰ আপোনালোকৰ চাই ইয়াত আপোনালোকৰ এটা কেছ ষ্টাডি টাইপৰে হয় এনেকুৱা আছিলে যে আপোনালোকৰ চিফ মেডিকেল অফিচাৰ আৰু হেল্থ অফিচাৰ যোনজন আছিল ডিষ্ট্ৰিক্ট অফিচাৰ তেখেতে আপোনালোকৰ ৰাতিপুৱা উঠি গম পালে যে এজনী ছোৱালীজনীয়ে ছুইচাইড এটেম্প কৰিছে চেল্ফ ইমলেশ্যন কৰিছিলে তেখেতে কি কৰিলে 11টামান বজাত সেইদিনাই তেখেতৰ মানে অকস্মাত মৃত্যু হৈ গ'ল চ' তাৰ যেতিয়া মৃত্যু খবৰ পালে তেওঁ এৰাউণ্ড 1 লাখ পিপল 1 লাখ মানুহমান গোট খাই গ'ল আপোনাৰ হস্পিটেলৰ বাহিৰে আৰু চিচুৱেশ্যন যিটোকে ছোৱালীজনী ভাল ছোৱালী আছিলে সিহঁতে ভাবিলে মিছট্ৰিটমেণ্টৰ কাৰণে মৰিছে বুলি ডক্টৰে বচাব নোৱাৰিলে এটচেট্ৰা চ' সেইটো কাৰণে মানুহখিনিতে সিহঁতে ধৰক সেইটো আশা কৰিছিলে যে তাই ভাল হৈ যাব বাট চিচুৱেশ্যন এটা কি টেন্স হৈ গ'ল কাৰণ ইমানখিনি মানুহ গোট খাইছে হস্পিটেলৰ বাহিৰত চ' আপুনি যদি হস্পিটেল দিছে আপুনি এছ পি অ' আছে ধৰক আপোনাৰ লগত আৰু আছে চ' আপুনি কি কৰিব সেইটো চিচুৱেশ্যনত ডেছক্ৰাইব কৰিব দিছিলে আৰু কিয় কৰিব সেই যোনটো আপুনি একশ্যন ল'ব সেইটো কিয় ল'ব আৰু কেনেকৈ জাষ্টিফাই কৰিব সেইটো কথা আৰু তেনেকুৱা এইখিনি যদি চাই আপোনালোকৰ এক কোড দিছে পাৰ্টিকুলাৰ কোড দিছে চিফ মোৰে দ্য মোষ্ট ইম্পৰ্টেণ্ট থিং that you will ever wear is your attitude so প্ৰথম পাৰ্টটো হ'ল কুৱেশ্যনৰ কমেণ্ট কৰিব দিছে attitude আমি একুৱাই কৰিব পাৰোঁ নে আমি চেঞ্জড হ'ব পাৰোঁ ডেট মিনছ এটিটিউডত আমি একুৱাই কৰিব পাৰোঁ নে আমি can attitude be acquired or changed attitudeটো একুৱাই কৰিব পাৰি নে চেঞ্জ কৰিব পাৰি নেক্সট কুৱেশ্যন নম্বৰ 12 পেপাৰ বাকীবিলাকত যদি চাই আপোনালোকৰ 10 নম্বৰৰ কুৱেশ্যনৰ পিছতে চব 15 মাৰ্কছৰ আহি যায় কিন্তু GS 4 যোনটো হয় তাত আপোনালোক 10 11 12 13 দেখিছেনে 10 মাৰ্কছ আপোনালোকৰ কি হয় 10 মাৰ্কছৰ আহে বাকী যোনকেইটা 19টা কুৱেশ্যন আছে টোটেল একচুৱেলি চ' 14 to 19 যোনকেইটা কুৱেশ্যন সেইকেইটা হয় চ' মনত ৰাখিব GS 4 কুৱেশ্যন আহে 10 মাৰ্কৰ ইপিনে আৰু আপোনালোকৰ ইপিনে যদি চাই 6টা কুৱেশ্যন আহে আপোনালোকৰ ঠিক আছে So ইয়াত চাওক question number 12টোত আমাৰ দিছিলে about certainty of punishment is more effective than quantum of punishment ঠিক আছে so ধুনীয়া কোড দিছিলে এইটো ইয়াত কৈছিলে ষ্টেটমেণ্টটো বুজাবলৈ কাৰণে so preventing corruption simple termsত ক'ব গ'লে যদি চাই ইয়াত আমি যে পানিশমেণ্টৰ কথা কৈ থাকোঁ যে পানিশমেণ্ট হ'ব এইটো ক্ষেত্ৰত সেইটো কিন্তু quantum of punishment মানে কি হয় আমি যে কওঁ 3 বছৰ এমেণ্ডমেণ্ট কৰি এক্সটেণ্ড কৰি এমেণ্ডমেণ্ট কৰি 5 বছৰ কৰিলে জেইল চ' সেইবিলাক কৰাতকে চাৰ্টেনিটি অফ পানিশমেণ্টটো বেছি ইছ্যু কৰিব লাগে যাতে এভৰিৱানে হওক মানে এভৰিৱান ইজ ইকুৱেল ইন দ্য আইজ অফ ল' চ' যাতে সকলোৱে ইমিউনিটি নাপায় যদি কিবা ক্ৰাইম কৰিছে তেখেতে ইমিউনিটি যাতে নাপায় চ' সেইও কৰিব লাগে যাতে বহুতেই সিহঁতে যেনে পাৱাৰত থাকে সিহঁতে যেনে মিছ ইউজ নকৰক ঠিক আছে সেইটো কথা ওপৰত দিছিলে চ' নেক্সট দুটা পাৰ্টত আছে প্ৰথম নেক্সট দিছে নেক্সটটো কৈছে ইনোভেটিভ ৰিফৰ্মছ আপুনি মানে ছাজেষ্ট কৰক যোনখিনি আপোনাৰ গভাৰ্নেন্সত ল'ব পাৰে টু মেক দ্য গভাৰ্নেন্স পিপল ট্ৰান্সপাৰেণ্ট এণ্ড পিপল চেণ্ট্ৰিক কুৱেশ্যন নম্বৰ 13 যদি চাই ইয়াত কি আছে of the circumstances যেতিয়া big industrial houses try to influence the government policies so যোনবিলাক industrial houses মানে কাৰ কথা কৈছে ডাঙৰ যোনবিলাক কোম্পানীজ আছে বা কৰ্পৰেটছ আছে কৰ্পৰেট চেক্টৰ ডাঙৰ জায়েণ্টছবিলাক আছে কৰ্পৰেট জায়েণ্টছ সিহঁতে গভৰ্ণমেণ্টৰ পলিচিবিলাক কেনেকৈ সলনি কৰে তাৰ ইথিকেল ইছ্যুজখিনি আপুনি লিখক আৰু নেক্সট কৈছে কিছুমান মেজাৰ্ছো চাই আমি তাৰ ট্ৰান্সপাৰেঞ্চি এণ্ড একাউণ্টেবিলিটি ছাৰ্ভিচ ডেলিভাৰী অৰ ডেলিভাৰী ছাৰ্ভিচেছ বিট যদি চাই কুৱেশ্যন নম্বৰ 14ৰ পৰা আছিলে তাৰপিছত 3 আছিলে তাৰপিছত কুৱেশ্যন নম্বৰ তাৰপিছত কুৱেশ্যন নম্বৰ এইটো 17 এইটো 16 17 আছিলে ঠিক আছে এইটো যদি চাই ইয়াত কি কৈছে according to Buddhism there are to be perfect there are two qualities যোনটো মানুহজনে ইকুৱেলি ডেভেলপ কৰিব লাগিব এটা হ'ল আপোনালোকৰ কৰোণা কম্পেশ্যন আনটো চাইডে কি হয় পান্না that is wisdom so দুইটা আপুনি সমানে বেলেঞ্চ কৰি লৈ যাব লাগিব এনালাইজ টাইপৰ কুৱেশ্যনটো ভৰাই দিছিলে ওকে এইটো কিন্তু কেছ ষ্টাডি নহয় মনত ৰাখিব চ' এবাৰ ছেকশ্যন বিত যদি আপোনালোকে চাই কেছ ষ্টাডিজ চব কেছ ষ্টাডি অহা নাই কুৱেশ্যনো সোমাই দিছে ঠিক আছে 20 মাৰ্কছৰ নেক্সট এইটো 18 নম্বৰটো কেছ ষ্টাডি আছিলে আৰু 19th যোনটো লাষ্ট কুৱেশ্যন হয় এইটো এটা কেছ ষ্টাডি হয় ওকে নেক্সট আমি চাম এতিয়া GS 5ৰ পেপাৰ এণ্ড দিছ ইজ দ্য লাষ্ট পেপাৰ যোনখন আমাৰ হৈ গ'ল GS 5খনক পেপাৰ 6 বুলিও কয় চাই যাওঁ আহক এটা দিছোঁ বাৰু আপোনালোকৰ কাৰণে ওকে চ' ফাৰ্ষ্ট যোনটো হ'ল আপোনালোকৰ গাঁও প্ৰধানৰ ওপৰত আহিছিলে বুলি কয় দেয়াৰবিলাকক কি বুলি কয় দে আৰ দ্য আইজ এণ্ড ইয়েৰ্ছ অফ দ্য ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন চ' 4টা আৰ্গুমেণ্ট লিখক ফৰ ছাপৰ্টিং দিছ ষ্টেটমেণ্ট বিস্তাৰিত কনকলতা যোনটো মহিলা সবলীকৰণ যোজনা ওপৰত আহিছিলে তাৰ বেনিফিটছ কি আছে চেল্ফ হেল্প গ্ৰুপবিলাকক কেনেকৈ সহায় কৰে স্কিমটো আণ্ডাৰ
কোর্স অফ ব্ৰহ্মপুত্ৰ ইকুৱেশ্যন হয় ব্ৰহ্মপুত্ৰ ৰিভাৰ ফ্ৰম সোৰ্স টু মাউথ মানে চেমিংডং যোনটো গ্লেচিয়াৰ হয় তাৰ পৰা আপোনালোকৰ যোনটো বে অফ বেংগলত যেতিয়া মিলি যায় ব্ৰহ্মপুত্ৰ নদীখন সো তাৰ গোটেই কোৰ্স ৱৰ্কটো কেনেকৈ কম্বাইন হয় কেনেকৈ ফ্লো হয় অসমত কি নামেৰে জনা হয় বেলেগ বেলেগ ঠাইত গোটেইখিনি দেখাব লাগিছিলে নেক্সট কুৱেশ্যনটো কৈছে ষ্টেপছ কিছুমান সাজেষ্ট কৰিব দিছে ফৰ এগ্ৰিকালচাৰ ইন আসাম থ্ৰু ফিকেশ্যন নেক্সট কৈছে ইন ইয়ৰ অপিনিয়ন what should be the primary considerations while formulating economic welfare schemes for rural population so যেতিয়া গভৰ্ণমেণ্টে কিছুমান ইকনমিক ৱেলফেয়াৰ স্কিমছ ডিক্লেয়াৰ কৰে ফৰ ৰুৰেল পপুলেশ্যন সো তাত কি বস্তু কনচিডাৰ কৰিব লাগে সেইটো সুধি কুৱেশ্যন নম্বৰ 6 টো আছিলে যে আপোনাৰ যোনটো ৰিসেন্টলি জিআই টেগ পাইছে মাজুলী আপোনালোকে জানে সো সেই জিআই টেগটো কাৰণে মাজুলীৰ যোনটো আপোনালোকৰ কালচাৰেল প্ৰিজাৰ্ভেশ্যন হয় আৰ্টিফিচিয়ানৰ যোনটো এম্পাৱাৰমেণ্ট হয় এইটো কেনেকৈ সিহঁতে ধৰক তাৰ ইম্পেক্ট তাৰ ওপৰত কি পৰিব ইম্পেক্ট বুলি ক'লে পজিটিভ নিগেটিভ দুইটাই আপুনি লিখিব লাগে Okay, next question to asle amra discuss koribo disle the social and economic impacts of Brahmaputra river erosion in Assam. ঠিক আছে আগতে আমি চাইছিলো GS1 ত আপোনাক আৰ্থকুৱেক ওপৰত দিছিল এতিয়া GS5 ত আপোনাৰ আসামৰ ইৰোশন ওপৰত দিছে ওকে সো দ্যাট মিন্স মই যোনটো এই কোৱেশ্চনটো মই একচুয়ালি দিছিলো চাব গলে আপোনাৰ টেষ্ট সিৰিজত এনেকুৱা কোৱেশ্চন তাৰপিছত ইয়াতো যদি চাই মই গাঁও প্ৰধানৰ কথা কৈছিলো এবাৰ কাৰণ ইফ ইউ ৰিমেম্বাৰ মই এবাৰ গাঁও প্ৰধানৰ কথা কৈছিলো কেতিয়া যেতিয়া মই আপোনালোকক এবাৰ কেবিনেট ডিসিশনত কৈছিলো যে গাঁও প্ৰধানবিলাকৰ যোনখিনি আপোনাৰ অৰুণাচল আৰু নাগালেণ্ডৰ বৰ্ডাৰত আছে সিহঁতক অনাৰিয়াম দিয়া হ'ব সো তেতিয়া মই কৈছিলো যে গাঁও প্ৰধানটো ইম্পৰ্টেন্ট হয় ওকে নেক্সট যদি চাই ইয়াত ব্ৰহ্মপুত্ৰ ৰিভাৰ সিস্টেমৰ ওপৰত তাৰ কাৰণে কি কালচাৰেল সোশ্যাল ইকনমিক গোটেইখিনি ইম্পেক্ট আপোনালোকে চাবই লাগে কাৰণ এসএও আহি যাব পাৰে কেতিয়াবা সো এইটো এটা কমন কোৱেশ্চন বুলি ক'ব পাৰে নেক্সট মই এইটো কৈছিলো আপোনালোকক পিপলছ বায়োডাইভাৰ্চিটি ৰেজিষ্টাৰ এইটো খুব নিউজত আছিলে মাজতে এইকাৰণে কোৱেশ্চনটো দি দিলে প্ৰসেছ ফলো কৰা হয় ইন প্ৰিপেয়াৰিং এ পিবিআৰ ওকে এইটো কোৱেশ্চন মই দিছিলো গিনিছ ৱৰ্ল্ড ৰেকৰ্ডৰ কথা মই কৈছিলো আপোনালোকক যোনটো সৰু সজাইত হৈ গৈছে জবাৰ দিয়া নাছিলে এবাৰ এইকাৰণে দি দিলে ওকে সো এইটো এক্সপেক্টেড আছিলে বাৰু কৰিব পাৰে এক্সপেক্ট কৰিব পাৰে আপোনালোকৰ যেনেকৈ অমৃত বৃক্ষ আন্দোলন আছিলে কিন্তু ইয়াত দিয়া নাই অমৃত বৃক্ষ এবাৰ নেক্সট যোনটো আপোনালোকৰ কালচাৰেল ইন দ্য বৰ্ডাৰ এৰিয়াজ কেনেকৈ সেইবিলাকে হেল্প কৰে টু মেইনটেইন পিচ এণ্ড ডেভেলপ ইন দ্য বৰ্ডাৰ এৰিয়াজ চ' ভাইব্ৰেণ্ট ভিলেজ প্ৰগ্ৰেম যোনবিলাক আছে এটচেট্ৰা সেইবিলাক লিখিব পাৰে ইয়াত চ' ডাইৰেক্টলি ভাইব্ৰেণ্ট ভিলেজ প্ৰগ্ৰেম নিদিয়ে চ' আপুনি ওকে লিখিব লাগিব ওকে নেক্সট কুৱেশ্যন নম্বৰ 11 যদি ষ্টাৰ্ট হয় 3 মাৰ্কছৰ খিনি ষ্টাৰ্ট হয় চ' কৈছে which are responsible for migration of population into Assam was 6 কথা কৈ of the Assam Accord Citizenship Amendment যোনটো Act হয় 2019 আৰু যোনটো Citizenship Act হয় 1955 মই গোটেইখিনি কথা কৈছিলো তাত মই কৈয়ে থাকো যে মাৰ্চ 19 ইম্পৰ্টেন্ট হয় সেইকাৰণে মাইগ্ৰেশ্যন আৰু মাইগ্ৰেশ্যনৰ কাৰণে সোশিও ইকনমিক ইম্পেক্টছ এটচেট্ৰা কনসিকুৱেন্সেছ কি হ'ব পাৰে ষ্টেটত সেইবিলাক মই কৈছিলো ইম্পৰ্টেন্ট হয় বুলি সো এইটো এক্সামিন কৰিব দিছে ষ্টেটমেন্টটো ইন কনটেক্সট অফ আসাম ওকে নেক্সট এমপ্লয়মেন্ট প্ৰস্পেক্টছ অফ আসামিজ ইউথ এট দ্য নেশ্যনেল লেভেল ইজ ভেৰি লিমিটেড অফ ইংলিছ লেংগুৱেজ কিৱৰ্ডটো কি হয় ক্ৰিটিকেলি এনালাইজ তাৰপিছলে যে চেঞ্জৰ ওপৰত আহিছিলে যে ইজ ক্লাইমেট চেঞ্জ এ ডিজাষ্টাৰ ৰিস্ক so how is এইটো প্ৰথম পাৰ্ট হয় কোৱেশ্চনটো how is disaster risk magnified by climate change কেনেকৈ disaster risk টো বাঢ়ি যায় climate change বঢ়াৰ কাৰণে disaster risk টো বাঢ়ি যাব আৰু ডিসকাস কৰিব দিছে disasters in Assam নেক্সট কুৱেশ্চন নম্বৰ 15 যদি চাই ইয়াণ্ডাবু ট্ৰিটি ওপৰত আহিছিলে ইয়াণ্ডাবু ট্ৰিটি সাইন কৰা আগতে কি ইভেন্টছ আছিলে যাৰ কাৰণে সাইন কৰা হ'ল সেইটো সুধিছে ওকে নেক্সট কুৱেশ্চন আছিল এক্সট্ৰিম ৱেডাৰ এবাৰ যদি চাই ক্লাইমেট চেঞ্জ ৱেডাৰৰ ওপৰত বহুত আহিছে এক্সট্ৰিম ৱেডাৰ ইভেন্ট যোনবিলাক ৰিসেন্টলি হৈ গৈছে অসমত তাৰ পৰা তাৰ মানে ইয়াত কুৱেশ্চনটো আছে ইয়াতো তিনিটা পাৰ্ট আছে ইয়াতো what মানে এক্সট্ৰিম ৱেডাৰ ইভেন্টছ কি হয় এইটো সুধিছে হেভ ৰিসেন্ট এক্সাম্পল জানি যদি দিয়ক আৰু question talks about the impacts of such events on Assam আৰু fourth to হল examples দিয়ক okay so এনেকৈ ডিভাইড কৰি লব আনসাৰ লিখোতে নেক্সট আপোনাৰ নিজৰ অপিনিয়ন বা কমেন্ট দিব দিছে on the need of fusion for the sake of music for the sake of wider acceptability so অসমীয়া মিউজিকৰ wider কি কাৰণে কি ফিউজ কৰা হৈছে বা ৰিসেন্ট এক্সাম্পল আপুনি দিব পাৰে কোক ষ্টুডিও পাৰে if you want লিখিব পাৰে if you want ফিউজ হয় মিউজিক ফিউজ কৰিবলৈ কাৰণে কি কৰিছে আৰু আলটিমেটলি কিয় কৰা হৈছে wider acceptability কাৰণে okay next accelerate development of tourism through innovative presentation of various indigenous festivals যেনেকৈ আমাৰ বেলেগ ফেষ্টিভেলছ হয় ব্ৰহ্মপুত্ৰ ফেষ্ট হওক
তাৰপিছত আপোনালোকৰ যোনটো টাৰলাংছো ফেষ্টিভেল হয় যোনটো আপোনালোকৰ কাৰ্বি ইউথ ফেষ্টিভেল বুলি কয় যোনটো আপোনালোকৰ অহা বছৰৰ পৰা হৰ্ণবিল ফেষ্টিভেলৰ লগত মানে তেনেকুৱাকৈ মানে চেলিব্ৰেট কৰা হ'ব অসমত চ' এইবিলাক লিখিব পাৰে আপোনালোকে তেনেকৈ কুইজিনছৰ ক্ষেত্ৰত আপুনি লিখিব পাৰে যোনবিলাক আপোনালোকৰ জোনবিল মেলা এটচেট্ৰা মিউজিকৰ ক্ষেত্ৰত আপুনি লিখিব পাৰে যেনেকৈ আমাৰ ফেষ্টিভেলছবিলাক হয় মিউজিক ফেষ্ট আছে ৰাইট চ' যেনেকৈ আপোনালোকৰ ৰিচেণ্ট লেজেণ্ড নাইটছখিনি ডিক্লেয়াৰ কৰা হৈছে ৰাইট সেইবিলাক আপুনি লিখিব পাৰে জয়ন্ত হাজৰিকা তাৰপিছত ভূপেন হাজৰিকা জ্যোতিপ্ৰসাদ আগৰৱালা আৰু কোন আছিলে বিষ্ণুপ্ৰসাদ ৰাভা ঠিক আছে চ' সেইবিলাক এক্সাম্পল আপুনি দিব পাৰে তেখেতসকলৰ লাইফৰ কথা বা ৰিচেণ্টলি যোনটো তিনিজন লেজেণ্ডৰ যোনটো আপোনালোকৰ কাৰণে লেজেণ্ড নাইটছ ডিক্লেয়াৰ কৰিছে সেইবিলাক দিব পাৰে সাংস্কৃতিক মহাসংগ্ৰামৰ কথাও দিব পাৰে তাতো আপোনালোকৰ গভৰ্ণমেণ্টে বহুতখিনি ইনিচিয়েটিভ লৈছে বেলেগ বেলেগ কালচাৰেল প্ৰগ্ৰেমছ হয় ঠিক আছে আৰু ছাবষ্টেঞ্চিয়েট কৰিব দিছিলে ষ্টেটমেণ্ট উইথ ৰিজন কুৱেশ্যন নম্বৰ 19 যদি চাই ইয়াত আপোনালোকৰ গভৰ্ণমেণ্ট অফ আছাম যোনটো য়ং জেনেৰেশ্যনবিলাকক স্পৰ্টছৰ কাৰণে কি কৰিছে যেনেকৈ আপোনালোকৰ আছাম ইণ্টিগ্ৰেটেড পলিচি আছে স্পৰ্টছ পলিচি 2021 তাৰপিছত আপোনালোকে যদি চাই বাকী কিছুমান আপোনালোকৰ খেল মহাৰণৰ কথা লিখিব পাৰে এটচেট্ৰা বহুত আছে ঠিক আছে বহুত লিখিব পাৰে ইয়াত নেক্সট লাষ্ট কুৱেশ্যন আপোনালোকৰ আছে যোনটো আপোনালোকৰ ৰুৰেল লাইফ অফ আছাম হয় ইটছ বিউটিফুলি ডিপিক্টেড ইন দ্য আছামিজ ফিল্মছ ঠিক আছে এবাৰ আছামিজ ফিল্মছৰ ওপৰত বহুত আহিছে যদি চাই আমাৰ মানে ভৱেন্দ্ৰনাথ শইকীয়াৰ ওপৰত আহিছিলে ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াৰ ওপৰত আহিছিলে আছামিজ মুভিজ বা ফিল্মছৰ ৰিলেটেড আৰু কিয় আহিছে ৰিজনটো মই কৈ দিছোঁ ৰিজনটো এইকাৰণে আহিছে বিকজ বাজেটত এবাৰ বহুত বেছি পইচা দিয়া হৈছে যোনখিনি ফিল্ম এক্টৰ্ছ হয় সিহঁতক ইঞ্চুৰেঞ্চ পলিচি এটচেট্ৰা আণ্ডাৰ কভাৰ কৰিম বুলি কৈছে আৰু বহুতক আপোনালোকৰ যদি চাই মানে ওৱান টাইম হেল্পো কৰিব তেনেকুৱা আৰু আছামিজ ফিল্ম ইণ্ডাষ্ট্ৰীৰ কাৰণেও হেল্প কৰিছে ইনফেক্ট মুভিজবিলাকৰ মানে যোনবিলাক হল থাকে সেইবিলাকৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাৰণে বহুত পইচা দিছে চ' অবভিয়াছলি এটা অসমীয়া মুভিৰ পৰা এটা এক্সপেক্ট কৰিব পাৰি কুৱেশ্যন আছিলে আৰু কিন্তু ইয়াত স্পেচিফিকেলি কৈছে যে হাউ ইজ আছামিজ ৰুৰেল লাইফ ৰিফ্লেক্টেড ইন দ্য মুভিজ অফ জাহ্নু বৰুৱা অৰ ৰীমা দাস চ' জাহ্নু বৰুৱা যোনটো হালধি চৰাই বাওধন খাই তাৰ কথা লিখিব পাৰে আৰু ৰীমা দাসৰ কথা যদি চাই ভিলেজ ৰকষ্টাৰ্ছ তেখেত লিখিছে বহুত এক্সাম্পল আছে মই দুটা এনেই লিখি থৈছোঁ ইয়াত চ' এইবিলাকৰ কথা আপোনালোকে লিখিছে চাগে এক্সামত চ' এইখিনি আছিলে ডিটেইল মই কুৱেশ্যনছখিনি আপোনালোকক দেখাই দিলোঁ হোপ ইউ লাইক দ্য ভিডিঅ' আৰু দীঘলীয়া নকৰোঁ 1 ঘণ্টা হৈ গৈছে আৰু যদি ইফ ইউ ইণ্টাৰেষ্টেড ইন লাইক এনৰলিং ইন দ্য কোৰ্চেছ মই অলৰেডি ব্লু প্ৰিণ্টখিনি লিংকটো দি দিছোঁ এইটো হ'ল APSC যোনটো কোৰ্চ হয় ইয়াৰ টোটেল কোৰ্চ ফিজ হয় 10,000 ঠিক আছে ওৱান টাইম পে'মেণ্ট হ'ব আৰু মই QR কোড এটচেট্ৰা দি দিম মোক জাষ্ট এই নম্বৰটোত হোৱাটছএপ কৰিলে হ'ল আৰু ইটো কোৰ্চ যোনটো আছে আপোনালোকৰ সেইটো আপোনালোকৰ ADRE যোনটো আৰোহণ কোৰ্চ হয় সেইটো আছিলে চ' আৰোহণ কোৰ্চৰ কথা যদি চাওঁ আই থিংক মই ইয়াতে থৈ দিছোঁ তলত অ'কে চ' ইয়াত যদি চাই আৰোহণ কোৰ্চৰ কথা মই দেখাইছোঁ ইয়াত আপোনালোকৰ এই কোৰ্চটো যদি চাই এইটো আপোনালোকৰ 1500 হয় এইটো 1 মান্থৰ কোৰ্চ হয় তাত আপোনালোকৰ 15খন পেপাৰ্ছ পাব তাৰে 10খন ছেকশ্যনেল হ'ব আৰু 5খন কি হ'ব ফুল লেংথ টেষ্ট হ'ব ঠিক আছে চ' এইটোৱে আছিলে ভিডিঅ' হোপ ইউ লাইক দ্য ভিডিঅ' এণ্ড শ্বেয়াৰ কৰিব যিমান পাৰে চ' নতুন এটা ভিডিঅ'লৈ আকৌ লগ পাম তেতিয়ালৈকে টেক কেয়াৰ এণ্ড